Good morning, everyone. Audio video clear আছে? Maths marathon আজিয়ে পাব। আজি comprehension maths শেষ কৰি দিম, টেনচন ল'ব নালাগে। কাৰেণ্ট এফেয়াৰ্সও পাব। কিমানখিনি যায় চাওচোন বাৰু। ৰাতি 10টা লৈকে আছো আজি আপোনালোকৰ লগত। মাজে মাজে ব্ৰেক দিম 2 ঘণ্টা। অলৰাইট, ঠিক আছে, ষ্টাৰ্ট কৰোঁ উইদাউট এনি ডিলে। আজিৰ মাৰাথনটো অলপ বেলেগ ধৰণৰ হ'ব। মাৰাথন বুলি ক'ব পাৰে নোৱাৰে নাজানো, কেনেকুৱা চিষ্টেম। MCQ আকাৰে কৰা নাই, টাইম লাগিব, আপোনালোকে এনচাৰ কৰিব। তো মই শ্বৰ্টকাট জাষ্ট আপোনালোকক বুজাই যাম। আৰু এইখিনি বস্তু কোনখিনি হয়, আপোনালোকে নিশ্চয় ব্লেক বুকৰ নাম শুনিছে। কোনে কোনে ব্লেক বুকৰ নাম শুনিছে? ব্লেক বুক নাম শুনিছে আপোনালোকে? ব্লেক বুকৰ নাম শুনিছে? ফিজিক্স বালা এড আহিছে নেকি? আৰে ইয়াৰ, এড বন্ধ কৰি দিওঁ, মনত নাথাকে এডটো বন্ধ কৰিবলৈ। গিভ মি 1 মিনিট। গুড মৰ্ণিং। মানে ইউজ ছেটিং কৰি দিওঁতো, এডটো বন্ধ কৰিব মোৰ মনত নাথাকে। গুড মৰ্ণিং। আজিৰ ক্লাছটোত কি হৈছে, এতিয়া ব্লেক বুকৰ যিটো টপ 500 হেৰি আছে, টপ 500 ভকেবছ, ঠিক আছে। য়েছ, অসমীয়াত মই আজি মই মুখেৰে কৈ যাম অসমীয়াত মিনিং, ঠিক আছে। বাকী ইয়াত যি লিখা আছে ব্লেক বুকটোৱে উঠাই দিছোঁ গোটেইটো, ঠিক আছে। চ' আৰু মই কি কৰিছোঁ, এটা এক্সট্ৰা চেণ্টেঞ্চ দি দিছোঁ। আপোনালোকে সৰুতে নিশ্চয় পঢ়িছিলে যে মানে এনেকুৱা ৱৰ্ড দিয়ে আৰু তাত প্ৰতিটো ৱৰ্ডৰ পৰা বাক্য সাজি অৰ্থ লিখিব দিয়ে। কিয় দিয়ে? কাৰণ বাক্য সাজিলে চেণ্টেঞ্চ বনালে আপোনালোকৰ মনত বেছি থাকে, ঠিক আছে। তো এটা চেণ্টেঞ্চ বনাই দিছোঁ। আৰু এই যিমানখিনি 500 PDF টো পাইছে চাগে, PDF টো পাইছে হয়। ভকেবছ এইখিনি বহুত বেছি ইম্পৰ্টেণ্ট, মানে মষ্ট ইম্পৰ্টেণ্ট। এইটো কাৰ কাৰণে ইম্পৰ্টেণ্ট? ইভেন SSC CGL-ৰ যিসকল আছে তেওঁলোকেও এই 500 চবতকৈ বেছি ৰিভাইজ মাৰে। যেনেকৈ ইনফেলিবল ৱৰ্ডটো আছে, এইটো আজিলৈকে 10 টাইমছ ৰিপিট হৈছে। এই ৱৰ্ডটো এতিয়ালৈকে SSC CGL-ত 10 টাইমছ ৰিপিট হৈছে, ইনফেলিবল, ঠিক আছে। তো এই 500 ৱৰ্ড আপোনালোকে মানে মিছ নকৰিব। PDF দি দিছোঁ শ্বৰ্টকাটত, তাতো চাব পাৰিব, ইয়াতো শ্বৰ্টকাটতে কৰিম, ঠিক আছে। আচ্ছা, তো বলক ষ্টাৰ্ট কৰোঁ উইদাউট এনি ডিলে। দি দিম চাৰ্টটো, দি দিম। চাৰ্ট দিয়াৰ ব্যৱস্থা কৰি আছোঁ ৰেলৱে বেটছত সোনকালে। ৰাইট, ষ্টাৰ্ট কৰোঁ। অডিঅ' ভিডিঅ'টো ক্লিয়াৰ আছে, মই যিমানটো জানো কোনো প্ৰব্লেম নাই তেনেকুৱা। গুড মৰ্ণিং। অ'কে, মক 5টো পৰহি মানলৈ পাব লাগে আপোনালোকে, ঠিক আছে। তেতিয়াহে আপোনালোকে অলপ ফিল পাব। তো অ'কে, তো ইনফেলিবল মানে কি? ইনফেলিবল তো মনত এনেকৈ ৰাখিব পাৰে, ইনফেইলেবল, ফেইল ইন আগত লগাই দি ইনফেইলেবল, যি ফেইল নহয় কোনোদিন, ডেট নেভাৰ ফেইলছ, অলৱেজ ডুইং হোৱাট ইট ছাপ'জ টু ডু, মানে কৰে অচুক নিচানা বুলি যে কয়, ঠিক আছে, তেনেকুৱা। তো দ্য ইনফেলিবল প্লেন ছাকচিডেড উইদাউট এনি ইছ্যু। ইনফেলিবল মানে কি? ইনফেলিবল মানে হৈছে যিটো ফেইল নহয়, কোনোদিন মানে নাহাৰে। তাৰপিছত হৈছে মিছ'জিনিষ্ট। মিছ' মানে হেড, জিন মানে গাইনী, মানে যি এ পাৰ্চন হু ডিছলাইক উইমেন। হিজ মিছ'জিনিষ্ট এটিটিউড ৱাজ এভিডেণ্ট ইন হিজ ৰিমাৰ্ক। তো কিছুমানে উল্টা পুল্টা এনেকুৱা ছোৱালীৰ বিষয়ে বেয়া কথা কৈ দিয়ে, গাৰ্লছৰ বিষয়ে, তো সেইটোৱে কৈছে হিজ মিছ'জিনিষ্ট এটিটিউড ৱাজ এভিডেণ্ট, ঠিক আছে। এইটো গম পোৱা গৈছে তাৰ কথাৰ পৰা, হিজ ৰিমাৰ্কছৰ পৰা, ঠিক আছে। তাৰ পাছত হ'ল আপোনালোকৰ ফিলান্থ্ৰপিষ্ট। ফিল মানে কি? লাভ, এন্থ্ৰপ মানে কি? মেনকাইণ্ড। এ ৰিচ পাৰ্চন হু হেল্পছ দ্য প'ৰ এণ্ড দ'জ ইন নীড, ঠিক আছে। যেনেকৈ আপোনালোকৰ বিল গেটছ হৈ গ'ল, ঠিক আছে। তো দ্য ফিলান্থ্ৰপিষ্ট ডনেশ্যন হেল্প বিল্ড এ নিউ স্কুল। আপোনালোকে জানে বিল গেটছ বহুত ভাল ফিলান্থ্ৰপিষ্ট হয়, ডনেট কৰি থাকে, ঠিক আছে। অ'কে, ইয়াত আপোনালোকে জাষ্ট আজি অকল চাই থাকিব। মিজান্থ্ৰপ, মিজ মানে কি? হেট, এন্থ্ৰপ মানে কি? মেনকাইণ্ড, এ পাৰ্চন হু হেটছ অৰ এভইড আদাৰ পিপল,
ঠিক আছে মানে মানুহক ভাল নাপায় known as Misanthrope he rarely attended social gathering মানে বহুত তাক জনা যায় যে তেওঁ মানুহক ভাল নাপায় তো তেওঁ বহুত এবোৰ মানে নামঘৰ কীৰ্তন চিৰ্তন মিটিং সিটিং হেবোৰত তেওঁ এটেন্ড নহয় ঠিক আছে সোশ্যাল মানে গ্যাদাৰিঙত তেওঁ নাথাকে ঠিক আছে তো কি বুলি কৈছে মিজান্থ্ৰোপ মনত ৰাখিব তাৰ পাছত বিউৰোক্ৰেসি ক্ৰেসি মানে কি ৰাজতন্ত্ৰ বিউৰো মানে বাই অফিচিয়েলস গভৰ্নমেন্ট অফিচিয়েল এ সিস্টেম অফ গভৰ্নমেন্ট ইন হুইচ দেয়াৰ আৰ লাৰ্জ নাম্বাৰ অফ ষ্টেট অফিচিয়েলস তো এটো হৈছে বিউৰোক্ৰেসি ইয়াৰ পৰা আপোনালোকে বাকি ক্ৰেসিবোৰ চাই ল'ব অটোক্ৰেসি প্লুটোক্ৰেসি ঠিক আছে তাৰ পিছত আৰু এনাৰ্কি আছে বা যিমান ক্ৰেসি আছে ক্ৰেসি ৱৰ্ডখিনি আপোনালোকে এবাৰ চাই ল'ব যিমান ক্ৰেসি ৱৰ্ড আছে সেইখিনি এবাৰ চাই ল'ব ইম্পৰ্টেন্টখিনি ঠিক আছে তাৰ পাছত হৈ গ'ল আপোনালোকৰ কেনিবেল কৰাইছো ন কেনিবেল ইয়েছ ৰতন টাটা ফিলান্থ্ৰপিষ্ট ঠিক আছে ৰতন টাটা তাৰ টকাখিনি ডোনেট নকৰিলে ইণ্ডিয়াৰ মানে ৱৰ্ল্ডতে ক'ব গ'লে হাইয়েষ্ট ধনী হৈ গ'লহেঁতেন তেনেকুৱা কিবা শুনিছিলোঁ নাজানো কিমান কাৰেক্ট এ পাৰ্চন হু ইটছ হিউমেন ফ্লেছ কেনিবেল ঠিক আছে এ পাৰ্চন হু ইট হিউমেন ফ্লেছ ষ্টৰিজ অফ কেনিবেল হেভ বিন পাৰ্ট অফ ফকলোৰ ফৰ এজেছ তো মানুহে মানুহ খোৱা এইটো মানে সাধু কথাতে আমি শুনি আহিছোঁ ঠিক আছে এইটো সেন্টেন্সটো ৰাইট তাৰ পাছৰ ৱৰ্ডটো ক্লষ্ট্ৰফোবিয়া হোৱাট ইজ ক্লষ্ট্ৰফোবিয়া এনিওয়ান সিনো এন্টো কেনেকৈ কৰিব এ 500 ভকেব মুখস্থ কৰি লওক সিনো এন্টো সব হৈ যাব ঠিক আছে ক্লষ্ট্ৰফোবিয়া এনেকুৱা দি দিব তাৰপিছত পৰীক্ষাত লিখিব দিব ধৰক যে ইয়াৰ মিনিংটো কি ঠিক আছে তো এন এক্সট্ৰিম ফিয়াৰ অফ বিং ইন আ স্মল কনফাইন প্লেচ ঠিক আছে ধৰক এই কিছুমান মানুহ লিফ্টত যাবলৈ ভয় খায় ঠিক আছে সৰু সুৰা ৰুমত উঠিবলৈ ভয় খায় লিফ্টত থাকিবলৈ সেইটো হৈছে ক্লষ্ট্ৰফোবিয়া আপোনালোকে ফোবিয়া মই লিষ্ট দিছিলোঁ ন ফোবিয়া লিষ্ট দিছিলোঁ ফোবিয়া লিষ্টটো আপোনালোকে চাই ল'ব ভকেবছৰ অলৰাইট তাত ফোবিয়া লিষ্ট আছে সাফোকেশ্যন হাৰ ক্লষ্ট্ৰফোবিয়া মেড ইট ডিফিকাল্ট ফৰ হাৰ টু ফ্লাই ঠিক আছে বহুতে এৰোপ্লেনত জাৰ্ণি কৰিব নোৱাৰে কাৰণ এৰোপ্লেনত বহুত কনজাষ্টেড এৰিয়াত যাবলগীয়া হয় অলপ জেগাত মানুহ বহুত থাকে ঠিক আছে তো তাইৰ কৈছে ক্লষ্ট্ৰফোবিয়াৰ বাবে তাই এৰোপ্লেনত যাব নোৱাৰে অলৰাইট মিনিংটো গম পাইছে কেনেধৰণে ইউজ হৈছে ইগো মানে আই ঠিক আছে তো এজন মানুহ যেই সদায় নিজৰ বিষয়ে চিন্তা কৰে তেওঁ হৈছে ইগোইষ্ট ইয়াৰ পৰা মই আপোনালোকক কৈছিলোঁ টিষ্টৰ পৰা এনেকৈ মনত ৰাখিব দাঁতেৰে কয় ঠিক আছে তো ইগোটিষ্ট মানে কি ইগোটিষ্ট মানে হৈছে যি নিজৰ বিষয়ে বহুত বেছি কৈ থাকে দ্য ইগোটিষ্ট অফেন মনোপলাইজ কনভাৰচেশ্যন ঠিক আছে তো আপুনি ইগোইষ্ট মানুহৰ লগত মানে কথা পাতি ভাল নাপাব কাৰণ তেওঁ সদায় নিজৰ বিষয়ে কৈ থাকিব মই সেইটো ঠিক আছে তেনেকুৱা মানুহৰ লগত কথা কৈ ভাল নাপাব এনিৱে এলেগি পৰীক্ষাত ৰিপিট হয় এলেগি কি হয় একচুৱেলি দ্য এলেগি ৱাজ টাচিং ট্ৰিবিউট টু দ্য ডিচিড মানে কি হয় ধৰক এজন মানুহ মৰিছে তো তাৰ মৰাৰ সময়ত মানে এক ধৰণৰ গান গায় ঠিক আছে এ পয়েম সং ডেট এক্সপ্ৰেছ চেডনেছ স্পেচিয়েলি ফৰ চামবডি হু হেজ ডাইড মৃত্যুৰ পাছত শোক গীত ঠিক আছে শোক গীত বুলি কোৱা হয় তো এইটো হৈছে আপোনালোকৰ কি এলেগি অলৰাইট এলেগি মনত ৰাখিব আকৌ কৈ আছোঁ এলেগি পৰীক্ষাত আহিলে ক'ব ছাৰ আহিছিলে পাহৰি গ'লোঁ ঠিক আছে এলেগি তাৰ পাছত হৈ গ'ল আপোনালোকৰ এপিলগ এটা আছে এপিলগ এটা আছে প্ৰলগ ঠিক আছে এটা আছে এপিলগ এটা আছে প্ৰলগ এপিলগ প্ৰভাইডেড ইনচাইট ইনটু এ কেৰেক্টাৰ্ছ ফিউচাৰ এ স্পীচ এট দ্য এণ্ড অফ এ প্লে ঠিক আছে এ স্পীচ এট দ্য এণ্ড অফ এ প্লে এটা নাটকৰ শেষত যে থিয়েটাৰসমূহৰ শেষত যে আহি সাৰাংশৰ টাইপ এটা হেৰি দিয়ে ডাইলগ দিয়ে তো সেইটো হৈছে এপিলগ আৰু প্ৰথমতে যিটো দিয়ে সেইটো কি বুলি কয় প্ৰলগ বিফৰ আহে য়েছ মনত ৰাখিব আগত আগবাঢ়ি যায় ঠিক আছে গ্ৰেছ ঠিক আছে গ্ৰেছ মানে কি গ্ৰেছ মানে আগবঢ়া গ্ৰেগ মানে কি গ্ৰেগ মনত আছে গ্ৰেগ য'তে গ্ৰেগ আহিব গ্ৰেগ মানে হৈছে আপোনালোকৰ গ্ৰুপত থকা যেনেকৈ গ্ৰেগাৰিয়ান ঠিক আছে গ্ৰেগাৰিয়ান যি গ্ৰুপত থাকি ভাল পায় ঠিক আছে গ্ৰেগ য'তে গ্ৰেগ থাকিব একেলগে গ্ৰেছ মানে কি আগবাঢ়ি যাব অলৰাইট তো ক'ত গুচি গ'লোঁ এপিলগ প্ৰলগ আচ্ছা আৰু এটা ৱৰ্ড আহে এপিথেফ
বহুত বেছি ইম্পৰ্টেণ্ট হয় এণ্ড ইনস্ক্ৰিপশ্যন অন এ টুমষ্টোন তো আপোনালোকে কেতিয়া দেখিব এনেকুৱা মানুহ মৰিলে মানুহ মৰিলে এনেকুৱা গ্ৰেপ ষ্টোন যে থাকে স্পেচিয়েলি খ্ৰীষ্টানসকলৰ এনেকুৱা চাব আপোনালোকে কিবা লিখা থাকে এনেকুৱা হয়নে এনেকুৱা কিবা লিখা থাকে গ্ৰেপ ষ্টোনত মানে কবৰস্থানত এনেকুৱা কিবা কিবি লিখা থাকে ঠিক আছে সেইটোৱে হৈছে এপিথেট তো বহুত ডাঙৰকেও বনায় বহুত সৰুকেও বনায় কেতিয়াবা অলৰাইট তাৰ পাছত হৈ গ'ল ফাষ্টিডিয়াছ ভেৰি ইম্পৰ্টেণ্ট ৱৰ্ড ফাষ্টিডিয়াছ ফাষ্টিডিয়াছ ঠিক আছে ফাষ্টিডিয়াছ মানে কি যাক আপুনি কেতিয়াও খোজ কৰিব নোৱাৰিব যিমানে দি দিয়ক না ভাল নালাগে ঠিক আছে বিং কেয়াৰফুল দেট এভৰি ডিটেইল ইজ কাৰেক্ট ঠিক আছে যিমানে ভালকৈ আপুনি দিয়ক তো মানে বহুত বেছি ডিটেইলছত যায় ঠিক আছে তো এইটো একচুৱেলি নেগেটিভ ৱৰ্ডত ইউজ হয় ফাষ্টিডিয়াছ হাৰ ফাষ্টিডিয়াছ নেচাৰ এনশ্বৰ্ড এভৰিথিং ৱাজ ইন অৰ্ডাৰ তো খুব কমতে মানে হেৰি এইটো পজিটিভ ইউজ হয় ঠিক আছে ফাষ্টিডিয়াছ নেগেটিভতো হয় তো ইয়াত আমি যেনেকৈ পজিটিভ মিন কৰিছে হাৰ ফাষ্টিডিয়াছ নেচাৰ এনচিয়ৰ্ড এভৰিথিং ৱাজ ইন অৰ্ডাৰ সকলো ঠিকমতে আছে কাৰণ তাই এটা এটাকৈ বস্তু হেৰিকে চাই আচ্ছা আৰু ইয়াতে মই এটা কথা নেগেটিভ পজিটিভৰ পৰা আহিলে হোৱাট ডু ইউ মিন বাই চাইল্ড ডিছ কি হ'ব এই দুটাৰ মিনিং কি ডিফাৰেন্স কি চাইল্ড ডিছ মিনিং কি হ'ব চাইল্ড ডিছ যেতিয়া আপুনি ক'ব যে তাৰ চাইল্ডিছ বিহেভিয়াৰটো কি হ'ব চাইল্ডিছ বিহেভিয়াৰটো ভাল লাগিছে হ'ব নেকি নহয় চাইল্ডিছ কেতিয়া ক'ব যেতিয়া আপুনি সৰু ল'ৰা এটাৰ বা সৰু বাচ্চা এটাৰ বেয়াটো ক'ব আপুনি ঠিক আছে যে চাইল্ডিছ বিহেভিয়াৰটো ভাল লগা নাই ঠিক আছে নেগেটিভ ৱৰ্ডত ইউজ হ'ব চাইল্ডিছ আৰু যদি সৰু বাচ্চাই কিবা এটা খেলি আছে ধৰক কিবা এটা কাম কৰি আছে কিন্তু অলপ মানে নৰ্মেল নহয় আৰু কিন্তু ভাল লাগিছে ন আপুনি ভাল ৱৰ্ডত বুজাব গৈছে তেতিয়া চাইল্ড লাইক বুলি ক'ব ঠিক আছে তো চাইল্ড লাইক এটা হৈছে চাইল্ডিছ আশা কৰিছোঁ আপোনালোকে বুজি পাইছে তাৰ পাছত হৈ গ'ল ইনেভাইটেবল মানে কি ইনেভিটেবল মানে ডেট ইউ কেনট এভইড যিটো এভইড কৰিব নোৱাৰি যিটো হ'বই ইনেভিটেবল যিটো হ'বই ঠিক আছে যিটো হ'বই আপুনি মানে যিমানে হেৰি নহওক এভইড কৰিব নোৱাৰে যেনেকৈ 12,000 পোষ্ট আছে ঠিক আছে কিমান মানুহে লেটছে 12 লাখ মানুহে এপ্লাই কৰিছে তো আপুনি এইটো নুই কৰিব নোৱাৰে যে চবেই চাকৰি পাব ঠিক আছে বহুতে মেক্সিমামে চাকৰি নাপায় অলৰাইট তো এইটো আপুনি কেতিয়াও মানে এইটো ইনেভিটেবল এইটো হ'বই নোৱাৰে ঠিক আছে দ্য চেঞ্জেছ ৱেৰ ইনেভিটেবল এজ দ্য ডেডলাইন এপ্ৰ'চ ঠিক আছে তো চেঞ্জেছখিনি কৰিবলগীয়া হৈছে অলৰাইট অলিগাৰ্কি আহি গ'ল অলিগাৰ্কি আৰ্কি মানে কি ৰাজতন্ত্ৰ অলিগাৰ্কি তো অলিগাৰ্কি কি হ'ব থেনছ মনত পৰে ইনেভিটেবল শুনিলে অ'কে ডেথ ইজ ইনেভিটেবল একদম আহিবই এ ফৰ্ম অফ গভৰ্ণমেণ্ট ইন হুইচ অনলি এ স্মল গ্ৰুপ অফ পিপল হোল্ড অল পাৱাৰ ঠিক আছে কুলীনতন্ত্ৰ ঠিক আছে এ স্মল গ্ৰুপ অফ পিপল হোল্ড অল পাৱাৰ দ্য কাণ্ট্ৰি ৱাজ ৰুল্ড বাই অলিগাৰ্কি লিমিটিং পাব্লিক ইনফ্লুৱেঞ্চ ঠিক আছে মনত ৰাখিব ইয়াৰ পৰাই ৰিপিট হ'ব অপটিমিষ্ট ঠিক আছে অপটিমিষ্ট মানে কি অপটিমিষ্ট যি সদায় ভালটো বিচাৰে পেচিমিষ্ট মানে কি যি সদায় নেগেটিভ কথা কয় ঠিক আছে সদায় বেয়া হ'ব বুলি আশা কৰি থাকে তেওঁ পেচিমিষ্ট যি সদায় ভালটো বিচাৰে তেওঁ অপটিমিষ্ট ঠিক আছে তাৰ পাছৰ কুৱেশ্যন হৈ গ'ল পেনেচিয়া হোৱাট ডু মিন বাই পেনেচিয়া মানে কি হ'ব পেনেচিয়া মানে কি হোৱাট ডু মিন বাই পেনেচিয়া মানে কি হ'ব পেনেচিয়া বহুত ইম্পৰ্টেণ্ট ৱৰ্ড হয় পেনেচিয়া পেন মানে অল একদম পেন মানে অল পেণ্ডেমিক অলৰাইট য়েছ পেনেচিয়া মানে হৈছে ৰামবান অসমীয়াত যে কয় ৰামবান মানে something that will solve all the problems of a particular situation there is no panacea for all the world's problem ঠিক আছে গোটেই বিশ্বৰ প্ৰব্লেমসমূহৰ কোনো পেনেচিয়া নাই কোনো ৰামবান নাই ঠিক আছে থাকিবই সেইবোৰ অলৰাইট তাৰ পাছৰ কুৱেশ্যন অলট্ৰুইষ্ট পাইছে কেতিয়াবা অলট্ৰুইষ্ট শব্দটো অলট্ৰুইষ্ট পাইছে sleep equals to panacea very good শুই থাকক okay
অল্ট্ৰুইষ্ট পাইছে অল্ট্ৰুইষ্ট মানে কি অল্ট মানে মই কৈছিলোঁ অল্ট মানে আদাৰ ঠিক আছে তো অল্ট্ৰুইজিম এ পাৰ্চন হু মেক্স চেৰিটেবল ডনেশ্যন intended to increase human well-being তো বেলেগৰ যি হেল্প কৰে দ্য অল্ট্ৰুইষ্ট ডেডিকেটেড হিজ লাইফ টু হেল্পিং আদাৰ্ছ যেনেকৈ ৰতন টাটা আপুনি ক'ব পাৰে ঠিক আছে ৰতন টাটা বহুত বেছি অল্ট্ৰুইষ্ট মানুহ হয় ঠিক আছে তো অল্ট্ৰুইজিম যিটো নাউন যদি কয় তেতিয়াহ'লে এইটো অল্ট্ৰুইজিম হৈ যাব অ'কে নাও এৰিষ্ট্ৰক্ৰেচি অলপ আগতে পাইছিলোঁ কি অলপ আগতে কি পাইছিলোঁ অট'ক্ৰেচি ন অট'ক্ৰেচি প্লুট'ক্ৰেচি তো এইটো হৈছে এৰিষ্টক্ৰেচি হোৱাট ইজ এৰিষ্টক্ৰেচি এৰিষ্ট মানে কি বাই নবেল দ্য ৰুল বাই নবেলছ ঠিক আছে এৰিষ্টক্ৰেচি প্ৰথা কোনটো আছিলে যেনেকৈ আহোম ৰাজবংশত কি আছিলে এৰিষ্টক্ৰেচি চলি আছিলে হয়নে বৰগোহাঁই বুঢ়াগোহাঁই কোন হয় তেওঁলোক সেই পৰিয়ালৰে হয় নবেলসকল হয় তেওঁলোকে ৰজা নিৰ্ধাৰণ কৰে তো ৰুল বাই এৰিষ্টক্ৰেচি ঠিক আছে বা এৰিষ্টক্ৰেটছ তাৰ পাছত এথিষ্ট মানে কি এ পাৰ্চন হু বিলিভছ ডেট গড ডাজ নট এক্সিষ্ট এথিষ্ট ডেইষ্ট মনত আছে ডেইষ্ট এটা কৈছিলোঁ ঠিক আছে এথিষ্ট সেইখিনি আপোনালোকক মই অলৰেডি কৈ দিছিলোঁ তাতো কভাৰ কৰাইছিলোঁ এইখিনি কেলিগ্ৰাফি হোৱাট ডু ইউ মান বাই কেলিগ্ৰাফি বিউটিফুল হেণ্ড ৰাইটিং ডেট ইউ ডু উইথ এ স্পেচিয়েল পেন কেলিগ্ৰাফি ঠিক আছে কেলিগ্ৰাফি কাৰ্টোগ্ৰাফিৰ মাজত ডিফাৰেঞ্চ মনত ৰাখিব কেলিগ্ৰাফি অলৰাইট হাৰ কেলিগ্ৰাফি ৱাজ এডমায়াৰ্ড বাই অল হাৰ ফ্ৰেণ্ডছ হাৰ কেলিগ্ৰাফি ঠিক আছে সৰুতে ময়ো এনেকুৱা ড্ৰয়িং চয়িং কৰিছিলোঁ কোনোবাইতো বহুতে এতিয়াও ড্ৰয়িং কৰে হেণ্ড ৰাইটিং ধুনীয়াৰ মানে 3D হেণ্ড ৰাইটিং লিখে সেইটো কেলিগ্ৰাফি ক'ব পাৰে ঠিক আছে তাৰ পাছৰ কুৱেশ্যন কনচিয়াৰ মানে কি হ'ব এন এক্সপাৰ্ট অন মেটাৰ্ছ ইনভলভিং দ্য জাজমেণ্টেল বিউটি কোৱালিটি স্কিল আৰ্ট ফুড মিউজিক কনচিয়াৰ মানে কি চিম্পল ভাষাত এক্সপাৰ্ট যি এক্সপাৰ্ট তেওঁকে কনচিয়াৰ বুলি কোৱা হয় আচ্ছা ইয়াতে এটা কথা মনত আহে যেনেকৈ গ্লুটনটো কি হ'ব গ্লুটন এটা আছে গ্লুটন এটা আছে গৌৰমে মেণ্ট লিখা থাকে গৌৰমে উচ্চাৰণ কৰে গৌৰমে এটা গ্লুটন তো গ্লুটেন হৈছে যি বহুত বেছি অভাৰ খায় আৰু গৌৰমে মানে কি গৌৰমে মানে হৈছে এইটো এটা স্পেনিছ ৱৰ্ড মষ্ট প্ৰবেবলি মই যিমানটো জানো ইটালিয়ান বাদ দিয়ক সেইবোৰ মতলব নাই পাহৰি গৈছোঁ গৌৰমে মানে কি আপোনালোকে চাব এটা আইচক্ৰীমো আহে গৌৰমেন বুলি ঠিক আছে সেইটো মানে বহুত বেছি ভাল বস্তু খায় মানে ঠিক আছে বহুত বেছি ভাল কম খাব কিন্তু বহুত বেছি ভাল বস্তু খাব সেইটো হৈছে গৌৰমে অলৰাইট তাৰ পাছত আহিল Fatalist, a person who believes that events are decided by fate or cannot be controlled. ঠিক আছে Fatalist মানে কি যিটো আজীৱিকা সেক্ট মনত আছে আজীৱিকা সেক্ট কন্টেন্টস নাই হোৱা আপলোড ঠিক আছে মই চাই আছোঁ অলৰাইট এইটোতো আপলোড হৈ গৈছে চাগে এইটো PDF আপলোড হৈ গৈছে না পাইছে চাগে আপোনালোকে 300 অলৰেডি আপলোড হৈছে ক্লাছৰ প্লাছত আৰু 200 আপলোড হৈ যাব 500 এইটো সেটত কমপ্লিট হৈ যাব হয় না এইটোতো কালি ৰাতি আপলোড দি দিছিলোঁ সেইকেইটাও আপলোড দি দিম টেনশ্যন ল'ব নালাগে দিয়ক গোটেইখিনি ঠিক আছে ওকে কিমানটা হৈছে ভকেবছ এতিয়ালৈকে ফেটালিষ্ট মানে কি যি ভাগ্যৰ ওপৰত মানে নিৰ্ভৰ কৰে যে ভাগ্যত যি আছে তাকেই হ'ব ঠিক আছে অলৰাইট কিমানটা হৈছে এতিয়ালৈকে কোনোবাই নোট কৰিছে কোনোবাই 22 ওকে বহুত আছে 500 ইনভিনচিবল এটা গানো আছে নহয় আই এম ইনভিনচিবল তেনেকুৱা বুলি টু ষ্ট্ৰং টু বি ডিফিটেড বহুত বেছি ষ্ট্ৰং নাহাৰে দ্য টিম ফেল্ট ইনভিনচিবল আফটাৰ দেয়াৰ ষ্ট্ৰিং অফ ভিক্টৰিজ যেনেকৈ আমাৰ এবাৰ ৱৰ্ল্ড কাপত হ'ল ন আমাৰ ইণ্ডিয়ান টিমছ নাহাৰে আমাৰ মানে একদম অভাৰ কনফিডেণ্ট হৈ গ'লে কণ্টিনিউৱাছলি 10টা গেম জিকিলে ফাইনেলত গৈ হাৰি থাকিলে ঠিক আছে তো নিজকে ইনভিনচিবল ফিল কৰি আছিলে সেইকাৰণে ফাইনেলত গৈ হাৰি গ'ল তেনেকুৱা কণ্ডিশ্যন মানে ঠিক আছে তো ইনভিনচিবল বুজি পাইছে অজয় টাইপ যাক হৰুৱাব নোৱাৰি ঠিক আছে ইনভিনচিবল অলৰাইট জন চিনাৰ এটা গান আহিছিলে ৰেচেলমেনিয়াত বহুত দিন আগতে খুব গাইছিলোঁ সৰুতে ঠিক আছে ওকে তাৰপিছত মাৰ্চেনেৰী
মাৰ্চেনাৰী বহুত এইটো যিখিনি কৰাই আছো ন গোটেই এইবোৰ কিন্তু 10 টাইমছ 50টা মান প্ৰথম 50 গোটেইখিনি 10 টাইমছ ৰিপিট হৈছে এছএছচি চিজিএলত যিসকলে এছএছচি চিজিএল দিব যাব এইখিনি ৱৰ্ড মনত ৰাখিব ঠিক আছে বহুত বেছি ৰিপিটিভ এতিয়ালৈকে মাৰ্চেনাৰী মানে কি এ সোলজাৰ হু উইল ফাইট ফৰ এনি কাণ্ট্ৰি গ্ৰুপ ডেট অফাৰ্ছ পেমেণ্ট এই কেইদিনমান আগতে এটা ফিল্ম আহিছিলে চাগে নামটো পাহৰিছোঁ মানে কি হয় তেওঁলোকে পইচা লৈ যিকোনো কাণ্ট্ৰিৰ কাৰণে ফাইট কৰি দিব ঠিক আছে তেওঁলোকৰ পইচাৰ লগত মতলব তেওঁ এটা এনেকুৱা এটা গ্ৰুপ আজি ৰাছিয়াই পইচা দিছে ৰাছিয়াৰ হৈ ফাইট কৰিব কালি ইউক্ৰেইনে পইচা দিছে ইউক্ৰেইনৰ হৈ ফাইট কৰিব ঠিক আছে তো মাৰ্চেনাৰী মানে কি সোলজাৰ হু উইল ফাইট ফৰ এনি কাণ্ট্ৰি অৰ গ্ৰুপ ডেট অফাৰ্ছ পেমেণ্ট পইচা লৈ তেওঁলোকে কাম কৰিব ভাৰে কা সৈনিক বুজি পাইছে এছেটিক এ পাৰ্চন হু লিভছ ইন এ চিম্পল এণ্ড ষ্ট্ৰিক্ট ৱে অফ লাইফ ঠিক আছে কোনো ফিজিকেল প্লিজাৰ নাই স্পেচিয়েলি ফৰ ৰিলিজিয়াছ person monks hermits etc saints etc ঠিক আছে the ascetic lived in a remote monastery alright পঢ়িছো এইখিনি তো ascetic মানে কি এনেকুৱা এজন মানুহ সন্ন্যাসী হ'ব পাৰে নহ'ব পাৰে সন্ন্যাসী হ'ব লাগিব কথা নাই কিন্তু বহুত বেছি ষ্ট্ৰিক্ট মানে লাইফত থাকে তাৰ পিছত হৈ গ'ল কাৰ্নিভৰাছ মানে কি এনিমেল দ্যাট ইট মিট এটা আছে কেনিবেল মনত পৰিছে কেনিবেল কি আছিলে কাৰ্নিভেল মানে কি কাৰ্নিভেল মানে আকৌ হেৰি মাংস খোৱা বুলি ভাবি নল'ব কাৰ্নিভেল মানে মেলা ঠিক আছে কাৰ্নিভেল মানে কি মেলা ঠিক আছে তো কাৰ্নিভৰাছ তাৰপিছত হৈ গ'ল কাৰ্টোগ্ৰাফি দ্য আৰ্ট অফ প্ৰচেছ অফ ড্ৰয়িং অৰ মেকিং মেপছ তো কাৰ্টোগ্ৰাফি মানে কি মেপ বনোৱা গ্ৰাফি মানে জানে আপোনালোকে বনোৱা মেপ বনোৱা ঠিক আছে মানচিত্ৰাংকন কাৰ্টোগ্ৰাফি হেজ ইভলভ ছিগনিফিকেণ্টলি উইথ টেকন'লজি ঠিক আছে তো মেপ বনোৱাৰ যিটো হেৰি আছিলে এইটো বহুত বেছি ইভলভ হৈ গ'ল উইথ টেকন'লজি আজিকালি কাৰ্টোগ্ৰাফি বহুত বেছি ভালকৈ হৈছে মেপ ক্লাছত গমেই পায় কিমান ধুনীয়া ধুনীয়া মেপ আপোনালোকে পাই আছে আজিকালি এটাইমলজি মানে কি ষ্টাডি অফ অৰিজিন এণ্ড হিষ্ট্ৰী অফ ৱৰ্ডছ এটাইমলজি ঠিক আছে শব্দবোৰ কেনেকৈ উৎপন্ন হৈছে যেনেকৈ মই আপোনালোকক এই ৰুট ৱৰ্ডবোৰ যে কৈ থাকোঁ সেইটোৱে হৈছে এটাইমলজি ঠিক আছে মনত থাকিব তাৰ পাছত হোমিসাইড মানে কি সাইড মানে সুইসাইড হোম মানে সেম টাইপ তো এ ক্ৰাইম অফ কিলিং সামবডি ডেলিবেৰেটলি সাইড মানে কি আছিলে কিলিং যতে সাইড পাব সেইটোৱে মানে মৰা হোম মানে কি সেম ঠিক আছে তো মানুহৰ কিলিং হৈছে হোমিসাইড ঠিক আছে তো কৰাইছিলোঁ পেট্ৰিসাইড মেট্ৰিসাইড ফেট্ৰিসাইড গোটেইখিনি কৰাইছিলোঁ চাগে পাহৰিছে নেকি এনিৱান গোটেই লিষ্ট মনত আছে ন অক্সৰিসাইড কি আছিলে অক্সৰিসাইড মানে সাইডখিনি মনত আছে সকলোৰে গোটেইখিনি সাইড মনত আছে এটা সাইড আহি যাব পাৰে ওকে ভেৰি গুড তাৰ পাছত আইকনোক্লাষ্ট এ পাৰ্চন হু ক্ৰিটিচাইজেছ পপুলাৰ বিলিফ অৰ এষ্টাব্লিছ কাষ্টমৰ আইডিয়াছ এতিয়া ধৰক এনেকুৱা এজন মানুহ আছে তেওঁ কিবা এটা আমাৰ পৰম্পৰা চলি আছে ঠিক আছে তাৰপিছত কৈছে যে নাই এইটো ভুল এইটো কৰিব নালাগে সেইটোৱে হৈছে আইকনোক্লাষ্ট ঠিক আছে আইকনোক্লাষ্ট মানে কি যিটো পপুলাৰ বিলিফক চেলেঞ্জ কৰে ঠিক আছে তাৰ পাছত হৈছে ইলেজিবল এটা আছে ইলিজিবল এটা আছে ইলেজিবল কি মিনিং ইলিজিবল মানে কি এটা ইলিজিবল এটা ইল্লে তামিল ইল্লে মনত পৰিছে সেইটো ইলেজিবল ঠিক আছে তেনেকৈ মনত ৰাখক ইলেজিবল এটা ইলিজিবল কি হ'ব ইলেজিবল ডিফিকাল্ট টু ৰিড যিটো ইমানে আখৰ এনেকৈ লিখিলে ডক্টৰবোৰৰ আখৰবোৰ জেনেৰেলি ডক্টৰ্ছ মেক্সিমামৰ আখৰবোৰ কি ইলেজিবল লিখি দিছে আৰু এইটো মেডিচাইন লৈ আহা বোলে আবি পঢ়ো ঠিক আছে এইটো কি বুজিম মই এনেকুৱা লিখি দিব আৰে ভাই তহঁতি ভালকৈ লিখি দিলে কি প্ৰব্লেম হয় ঠিক আছে ডক্টৰ পাছ কৰি MBBS পাছ কৰি আহিছা আখৰকেইটা ভালকৈ লিখিব নোৱাৰা তো ইলেজিবল মানে কি ডিফিকাল্ট টু ৰিড তাৰ পাছৰটো হ'ল ইনকৰিজেবল বহুত ইম্পৰ্টেণ্ট ইনকৰিজেবল মানে কি যিটো কাৰেক্ট কৰিব নোৱাৰি ঠিক আছে হেভিং বেড হেবিট হুইচ কেনট বি চেঞ্জড অৰ ইম্প্ৰুভ ঠিক আছে এনেকুৱা কিছুমান গুণ যিটো আকৌ কি কাৰেক্ট কৰিব নোৱাৰি ডিছপাইট মেনি এটেম্পছ হিজ ইনকৰিজেবল বিহেভিয়াৰ পাৰচিষ্ট বহুত বেছি ট্ৰাই কৰাৰ পাছতো তেওঁৰ ইনকৰিজেবল বিহেভিয়াৰ যিবোৰ মানে শুদ্ধ কৰিব নোৱাৰা সেইবোৰ চলিয়ে আছে তেওঁৰ ঠিক আছে
ইনকৰিজিবল তাৰ পাছত হৈ গ'ল ইনসমনিয়া দ্য কণ্ডিশ্যন অফ বিং আনএবল টু স্লিপ she suffered from insomnia কাৰ আছে ইনসমনিয়া মোৰ আছে যে মোৰ চলি আছে কালি ৰাতি 4:30 মানত শুইছো ঠিক আছে তো এটো হৈছে ইনসমনিয়া আপোনালোকৰ এতিয়া কেদিনমানৰ কাৰণে টেম্পৰাৰী ইনসমনিয়া হৈছে চাগে এক্সামৰ কাৰণে ঠিক আছে নেপোটিজম কোনে নাই শুনা বাৰু চাও nepotism giving unfair advantage to your own family nepotism giving unfair advantage to your own family is called nepotism the company was accused of nepotism in his hiring practices to Sushant Singh Rajput nepotismৰ বলি হৈছে বুলি কোৱা হয় তে আপোনালোকে বলিউডত দেখিয়ে থাকে ঠিক আছে বলিউডত নেপোটিজম চলে আজিকালি কি আগৰ পৰা চৰকাৰতো চলে সবতে চলে নেপোটিজম ঠিক আছে তাৰ পিছত অবসলিউট মানে কি আপোনালোকে চাব এটা মেসেজ আহে কেতিয়াবা your WhatsApp is obsolete যেতিয়া আপডেট কৰিব আহে তেতিয়া এই মেসেজটো আহে আগতে লক্ষ্য কৰিছে কোনোবাই obsolete মানে কি যেটো অপ্ৰচলিত হৈ গল যেটো এতিয়া কোনো কামত নাহে এসময়ত আছিল এতিয়া কোনো কামত নাই ঠিক আছে হেতু হৈছে obsolete ঠিক আছে no longer used because something new has replaced it ঠিক আছে নতুন কিবাটা হি তাকে সেম বস্তু ৰিপ্লেস কৰিছে এটো কোৱা হয় obsolete আগৰ পুৰণাটো মানে এতে ইউজ নহয় অলৰাইট মনত থাকিব obsolete outdated বুলি ক'ব নোৱাৰি outdated বুলি ক'লে কি হ'ব পুৰণা আছিল তো এতিয়াও চলি আছে outdated though it is outdated but it is still running okay কিন্তু obsolete বুলি ক'লে পুৰণা বস্তু এতিয়া হেতু নচলে হেতু ৰিপ্লেস হৈ গল নাই ঠিক আছে ওকে তো তাৰ পিছত পেট্ৰিসাইড মানে কি এক ক্রাইম অফ কিলিং ইয়োর ফাদার পেট্রিসাইড মেৰিটিসাইড অক্সৰিসাইড গুটেখিনি কৰাইছো ফিলাটেলিস্ট এ পারসন হু কালেক্টস স্টাডিজ টেম্পস ঠিক আছে ফিলাটেলিস্ট ফিল মানে কি লাভ মনত ৰাখিব ফিলাটেলিস্ট মানে কি a person who collects or studies stamp clear ঠিক আছে philatelist the philatelist had a vast collection of rare stamp postal stamps যে থাকে stamp collect কৰে বহুতে ঠিক আছে হেতু হৈছে philatelist তাৰ পিছত stoic এবোৰ মিনিং নুসুৱাকে আপোনালোকে মেইনলি ক'ব পাৰিব গুটেখিনি অলৰেডি মই কৰাইছো এইখিনি কৰবাত stoic মানে হৈছে a person who is indifferent to pain and pleasure ঠিক আছে তাৰ পিছত হৈ গল এলিয়েন মানে কি what do you mean by alien মানে বহুতে ভাবিব হেই যে বাহিৰৰ দেশৰ পৰা আহিছে কোনোবা কিবা মাৰ্চৰ পৰা আহিছে কিবা বেলেগ সৌৰজগতৰ পৰা আহিছে হেতু এলিয়েন তেনেকুৱা নহয় এতিয়া ধৰক মোৰ গাঁও বা মোৰ ঘৰ নাবৈছাত আছে ঠিক আছে কোনোবা বুলে ইউপিৰ কোনোবা এটা গাঁৱৰ পৰা আহিছে তো তেওঁ মোৰ কাৰণে এলিয়েন বা নাবৈছা বাদ দিলো মই নাবৈছাত থাকো কোনোবা ধেমাজিৰ পৰাও আহিছে তেওঁ মোৰ কাৰণে যদি বুজাব বিচাৰো এক ভাষাত তেওঁ মোৰ কাৰণে এলিয়েন যাক মই নাজানো যাক আপুনি নাজানে তেৱে হৈছে এলিয়েন বিদেশী এটো সৰু এৰিয়াটো মানে ইউজ হ'ব ডাঙৰ এৰিয়াৰ কাৰণে ইউজ হ'ব ঠিক আছে তো আপোনালোকে যেতিয়া পলিটি পঢ়িব তেতিয়া আপোনালোকে চাব কিছুমান ফান্ডামেন্টাল ৰাইটস এলিয়েনৰ কাৰণে উপলব্ধ নাই ক্লাছত কৰাইছো ন গুটেখিনি কিছুমান আছে যেনেকৈ ৰাইট টু লাইফ সবৰ কাৰণে আছে এলিয়েনৰ কাৰণেও আছে আপোনাৰ কাৰণেও আছে কিন্তু এই যে চাকৰি কৰাৰ যেটো অধিকাৰ হেতু এলিয়েনৰ কাৰণে নাই কিন্তু আপোনাৰ আছে ঠিক আছে পাব্লিক চাকৰি কৰাৰ ঠিক আছে তাৰ পিছত হৈ গল এমেচ্যৰ মানে কি পারসন হু লাইকস টু টেক পার্ট ইন স্পোর্টস এমেচ্যৰ ঠিক আছে এক্টিভিটি ফৰ এনজয়মেন্ট ঠিক আছে এতিয়া এমেচ্যৰ মানে কি যি এক্সপার্ট নহয় ঠিক আছে যি এক্সপার্ট নহয় তো খেলত আমি নরমাল যে ক্রিকেট খেলিব যাও তো আমি যিমানে ভাল খেলো আমি হলো এমেচ্যৰ স্পোর্টসম্যান বা তেনেকুৱা কিবা ধৰিব পাৰে ঠিক আছে তো কিছুমান আছে প্ৰফেশনেল বুলি ক'লে যি তাৰ কামে হেতু তেও হৈছে প্ৰফেশনেল যেনেকৈ এতিয়া মোৰ উদাহৰণ ল'ব পাৰে মই এজন এমেচ্যৰ ইউটিউবাৰ ফৰ নাও ঠিক আছে কিন্তু আজিৰ পৰা 3-4 বছৰ পাছত প্ৰফেশনেল হৈ যাম মেবি ঠিক আছে তাৰ পাছত এমনেচিয়া মানে কি এ মেডিকেল কন্ডিশন হুইচ somebody partially completely loses his memory ঠিক আছে বহুত বেছি ৰিপিট হয় এমনেচিয়া কি যি পার্শিয়ালি নিজৰ মেমৰি লুজ কৰে গজনী মনত পৰিছে গজনী মনত পৰিছে
স্যার ৰ একাডেমি আইফোনত লাগে ক্লাছ প্লাছ এপ ডাউনলোড কৰি লওক বাকি ৱেবছাইটটো আছে royacademyonline.com ৱেবছাইট বেষ্ট ঠিক আছে ডাঙৰকৈ চাব পাৰিব অলৰাইট এনাৰ্কি আৰু হেণ্ড ৰিটেন নোট বনাব লাগিব আকৌ কৈ দিছোঁ চিটুৱেশ্যন এনাৰ্কি মানে কি আৰ্কি মানে ৰাজতন্ত্ৰ এনাৰ্কি মানে কি যি বিচাৰে মানে য'ত কোনো তন্ত্ৰ নাই যেনেকৈ বাংলাদেশত কেইদিনমান আগত হৈছিলে ঠিক আছে বাংলাদেশত কেইদিনমান আগতে কি হৈছিলে এনাৰ্কি আছিলে ন তাত কোনো তন্ত্ৰ আছিলে নেকি ৰাস্তাৰ মানুহে ৰাজ শাসন কৰিছে যাক ধৰিছে মাৰিছে যাক ধৰিছে জ্বলাই দিছে যি মন যায় তাকে কৰিছে সেই চিটুৱেশ্যনক কি বুলি কোৱা হয় এনাৰ্কি ঠিক আছে তাৰ পাছৰটো চাব আপোনালোকে এন্থ্ৰোপোলজি এন্থ্ৰো মানে মেনকাইণ্ড লজি মানে ষ্টাডি অফ হিউমেন ৰেচ স্পেচিয়েল অফ ইটছ অৰিজিন দেট ইজ এন্থ্ৰোপোলজি ঠিক আছে মেনকাইণ্ডক পঢ়ে তাৰপিছত হৈ গ'ল আৰ্কাইভ মানে কি এ কালেকশ্যন অফ হিষ্টৰিকেল ডকুমেণ্টছ ৰেকৰ্ডছ অফ এ গভৰ্ণমেণ্ট এ ফেমিলি অৰ প্লেচ অৰ এন অৰ্গেনাইজেশ্যন আৰ্কাইভ য'ত মিউজিয়ামৰ লিখীয়া কিন্তু তাত হিষ্টৰিকেল ডকুমেণ্টখিনি থাকে যেনেকৈ আপোনালোকৰ এই আমাৰ নেতাজী সুভাষ চন্দ্ৰ বসুৰ যিখিনি ডকুমেণ্টছ আছে ক'ত আছে কলকাতা আৰ্কাইভছত আছে ন সেইখিনি গভৰ্ণমেণ্টে আউট কৰি দিয়া নাই গোটেইখিনি কিবা আউট কৰি দিলে বোলে হাংগামা লাগি যাব পাৰে ঠিক আছে তাৰপিছত হৈ গ'ল ক্ৰেডিবল ডেট কেন বি বিলিভড অৰ ট্ৰাষ্টেড যাক বিশ্বাস কৰিব পাৰি ডেট ইজ ক্ৰেডিবল ইনক্ৰেডিবল যিটো বিশ্বাস কৰিব নোৱাৰি সেইটো হৈছে ইনক্ৰেডিবল এফিমিনেট মানে কি লুকিং বিহেভিং সাউণ্ডিং লাইক ওমেন ঠিক আছে তো এ মেল হু ইজ সাউণ্ড লাইক উইমেন তো মানে ফিমেলৰ লিখিয়াকৈ কথা কয় বা ব্যৱহাৰ কৰে তেওঁ কৈছে এফিমিনেট ঠিক আছে মনত ৰাখিব ফেমিনিষ্ট মানে কি যি নাৰীৰ হকে কথা কয় ৰাইটছৰ কাৰণে কথা কয় তেওঁ হৈছে ফেমিনিষ্ট জেনোচাইড মানে কি কিলিং মানে কি মাৰ্ডাৰ অফ হোল ৰেচ অৰ এ গ্ৰুপ অফ পিপুল জেনোচাইড নৰসংহাৰ যেনেকৈ নাজিয়ে কৰিছিলে জেনোচাইড ঠিক আছে জেনোচাইড ক'ত হৈছিলে ইজৰাইলৰ জিউসকলক কৰিছিলে কোনে জাৰ্মানীৰ নাজিয়ে অলৰাইট তো সেইটো আছিলে জেনোচাইড তাৰপাছত গুলিবল ইজিলি ট্ৰিকড বিকজ অফ বিং টু ট্ৰাষ্টিং ঠিক আছে লাইক মি মই গুলিবল ঠিক আছে গুলিবল এনেকুৱা আপোনালোকৰ মাজতো বহুত আছে বহুত বেছি বিশ্বাস কৰি লয় যাৰ কাৰণে খুব সোনকালে ধোকা খাই যায় ঠিক আছে অলৰাইট মেক্সিমামে এইটো প্ৰেমৰ ক্ষেত্ৰত হৈ যায় বহুত সোনকালে বিশ্বাস কৰি লয় ঠিক আছে তাৰপাছত ধোকা খাই যায় তো গুলিবল নহ'ব এতিয়া চাকৰি লওক অট'মেটিকেলি চব হৈ যাব লাইফত ছেটেল হৈ যাব ঠিক আছে বহুত বেছি গুলিবল হোৱাৰ দৰকাৰ নাই তাৰ পাছত হৈ গ'ল অনাৰেৰিয়াম মানে কি এ পেমেণ্ট মেড ফৰ সামবডিজ প্ৰফেশ্যনেল ছাৰ্ভিচেছ ঠিক আছে অনাৰেৰিয়াম মানে কি এ পেমেণ্ট মেড ফৰ সামবডিজ প্ৰফেশ্যনেল অৰ ছাৰ্ভিচেছ যেনেকৈ আপোনালোকে বহুত চাব যে PhD সকলক অনাৰেৰি কিবা দিয়া হয় ঠিক আছে PhD যিসকল আছে ক্লাছ কৰে কেতিয়াবা গেষ্ট লেকচাৰ লয় তো তেওঁলোকক অনাৰেৰি কিবা মানে টকা দিয়া হয় তাৰপিছত আকৌ বহুত অনাৰেৰি টিচাৰ্ছো থাকে ঠিক আছে অনাৰেৰি টিচাৰ্ছো থাকে বেলেগ বেলেগ ষ্টেটত বেলেগ বেলেগ নিয়ম হয়নে তো সেইটো কোৱা হয় অনাৰেৰিয়াম ঠিক আছে দ্য স্পিকাৰ ৰিচিভড এন অনাৰেৰিয়াম ফৰ হাৰ লেকচাৰ অলৰাইট তাৰ পাছত হৈ গ'ল ইম্পোষ্টাৰ বা ইম্পোজাৰ যি আছে ইম্পোজাৰ মানে কি এ পাৰ্চন হু প্ৰিটেন্ডছ টু বি সামবডি ইলছ ইন অৰ্ডাৰ টু ট্ৰিক পিপল সি নিজক বেলেগ মানুহ হিচাপে দেখুৱায় ফৰ এক্সাম্পল সুভাষ আছিলে তেওঁ তাত গৈ ক'লে বিভাস ঠিক আছে আৰু বিভাসে একজন মানুহৰ পৰা পইচা পায় তো সুভাষে বিভাস বুলি কৈ ইয়াৰ পৰা পইচা লৈ ল'লে তো সেইটো হৈছে ইম্পোজাৰ বেলেগ মানুহৰ ৰূপ লয় বহুৰূপীয়া ধোকেবাজ ঠিক আছে ইনচলভেণ্ট আৰু বেংকৰুফ নট হেভিং এনাফ মানি টু পে হোৱাট হি অ'জ তো হোৱাট ইজ দ্য ডিফাৰেন্স বিটুইন বেংকৰুফ অৰ ইনচলভেণ্ট ঠিক আছে বেংকৰুফ অৰ ইনচলভেণ্ট ডিফাৰেন্স কি ট্ৰেডিং স্কেমাৰ কেইটা একদম মই ক্লাছত কেইদিনমান আগতে কৈ আছিলোঁ ন তো এইবোৰ ট্ৰেডিং নকৰি ইনভেষ্টমেণ্ট কৰক সেইটোৱে বেটাৰ ট্ৰেডিং কৰিব পাৰি এনেকুৱা নহয় যে ট্ৰেডিং কৰা বেয়া অ'কে আজিকালিতো বহুতে ষ্টেটমেণ্টে দি দিয়ে ট্ৰেডিং ইলিগেল বুলি তো ট্ৰেডিং ইলিগেল নহয় না আছিলে ট্ৰেডিং 18ৰ পৰা চলি আছে কিন্তু যেতিয়ালৈকে আপুনি আণ্ডাৰ দ্য গাইডলাইন কৰিব ঠিক আছে আণ্ডাৰ দ্য গাইডলাইন যদি আপুনি কৰে তেতিয়া কোনো ইলিগেল নহয় অলৰাইট এণ্ড ট্ৰেডিং ইজ নট এ জুৱা এগেইন আই এম সেইং ট্ৰেডিং ইজ নট জুৱা
অলৰাইট বহুতে ট্ৰেডিঙৰ মিসকনচেপশ্যন দি আছে আজিকালি আমাৰ মিডিয়াত ঠিক আছে এনিৱে ইনচলভেন্ট মানে কি হৈছে নট হেভিং এনাফ মানি টু পে হোৱাট হি ওজ বেংকৰুপ মানে হৈছে ডিক্লেয়াৰ কৰি দিয়া যে মই দিবই নোৱাৰো ঠিক আছে তো ইটিনেৰী যি আছে এইটো কি হ'ব a plan of a journey including the route and places that you visit itinerary মানে কি complete detailed plan of blogging যে কৰে তাৰ গুটেই ডিটেইলছ যেটো আছে হেতু কোৱা হয় ইটিনাৰি যাত্ৰা কাৰ্যক্ৰম গুটেই ডিটেইলছ যেনেকৈ আমাৰ কি আছিল বিকাশ সেত্ৰীদাই যে কৰে ঠিক আছে তেও কি কৰিব একদম ডিটেইলছ দিব এইখিনি যাম এইখিনি কৰিম ঠিক আছে গুটেইখিনি আমি কৰিম এনেকৈ তাৰ পিছত গৈও দেখাব তেও এজন ইটিনাৰি অলৰাইট মনত ৰাখিব তাৰ পাছত হৈছে monarchy a system of government by king or queen monarchy ঠিক আছে ক্লিয়াৰ ওকে তাৰ পাছত obituary কি a notice of someone's death with his life work ঠিক আছে obituary মানে কি the newspaper publish a touching obituary for the author ঠিক আছে touching obituary মৃত্যুৰ পাছত তেওঁৰ বিষয়ে চাব পেপাৰত এনেকৈ দিয়া হয় ঠিক আছে ডেছ ঠিক আছে হেতু হৈছে obituary অলৰাইট তাৰ পাছত চাব ornithology মানে স্টাডি অৰ্নিথ মানে এটুত পৰা আহে আপোনালোকৰ বাৰ্ডৰ লগত কানেক্টেড the scientific study of bird is called ornithology বাৰ্ডৰ পৰা মনত আহিল আপোনালোকে এভি অৰ্থ শুনিছে এভি is related to fly ঠিক আছে এভি is related to fly or bird ঠিক আছে তো এভিয়াৰিষ্ট কেতিয়াবা আপোনালোকে পাব এভিয়াৰিষ্ট পাব ঠিক আছে বা এভিয়াৰি পাব এভিয়াৰিত কি হয় য'ত বাৰ্ড য'ত ৰাখে হেতু এভিয়াৰি যি বাৰ্ড ৰাখে তেও এভিয়াৰিষ্ট ঠিক আছে আপোনালোকে এভিয়েটৰ চশমা পিন্ধে ন এভিয়েটৰ মানে কি এই যে ফ্লাইট আছে ফ্লাইটৰ সন্মুখত প্লেনৰ সন্মুখৰ যে গ্লাছ গিটা থাকে চাবচোন এনেকুৱা বেকাৰ টাইপ হেতু কোৱা হয় এভিয়েটৰ তাৰ পৰা আহিলে এভিয়েটৰ চশমা ঠিক আছে অলৰাইট তাৰ পাছত চাব আপোনালোকে প্লুটোক্ৰেসি গভৰ্নমেণ্ট বাই ৰিচেষ্ট পিপল অফ এ কাণ্ট্ৰি ঠিক আছে প্লুটোক্ৰেসি আল্টিমেটলি সকলোতে প্লুটোক্ৰেসি অলপ হলেও চলি থাকে ঠিক আছে য'ত ধনী মানুহে কাণ্ট্ৰিটো ৰুল কৰে ইনডাইৰেক্টলি পলিগ্লট মানে কি পাৰ্সন হু নোজ ইউজেছ ৰাইট ইন মোৰ দেন ওৱান লেংগুৱেজ যি এজনৰ এটাতকৈ বেছি ভাষা জানে তেওঁ হৈছে পলিগ্লট সিনেকিয়ৰ মানে কি এ জব দেট ইউ আৰ পেইড ফৰ ইভেন দো ইট ইনভলভছ লিটিল ৱৰ নো ৱৰ্ক চবৰে এইটোৱে লাগে আপোনালোকে এতিয়া যে কষ্ট কৰি আছে মেক্সিমামৰ এইটোৱে লাগে ঠিক আছে মিছা ক'লে কিডাল হ'ব মেক্সিমামৰ এইটোৱে লাগে মানে हमको काम नहीं करना है हमको चाहिए पैसा मिसा কৈছো নেকি আমি পাৰ্লিয়ামেণ্টত কন্ট্ৰভাৰ্সি গৈছে কিছুদিন আগত একদম ঠিক আছে তো সিনেকিয়ৰ মানে কি এনেকুৱা এটা কাম য'ত কাম বেছি নাই কিন্তু পইচা পুৰা আছে হি এনজয়ড হিজ সিনেকিয়ৰ হুইচ এলাউড হিম টু ফোকাস অন হিজ হবিজ ঠিক আছে সৰুতে চাইছো আমাৰ গাঁৱতে বহুত দিন আগত আজিকালিতো কাম আৰম্ভ হৈছে জলসিঞ্চনৰ এটা ফেৰী আছে ঠিক আছে জলসিঞ্চনৰ এটা মানে ইউনিট এটা আছে তো সেই ছাৰ দাদাজনক অকল অহা দেখিছোঁ ডিউটিত আৰু যোৱা দেখিছোঁ আৰু বেলেগ একো দেখা নাই কাৰণ সেই জলসিঞ্চনৰ যিটো হেৰি আছিলে মানে ব্যৱস্থা সেইটো যোৱা 2 বছৰ আগতে সেইটো মানে নতুনকৈ ৰেনোভেট হৈছে সিমান দিনলৈকে সেইটো নাছিলেই তাত একোৱে নাই এটা ঘৰ আছে তো দাদা আহে আৰু যায় চেলাৰী খতৰনাক তো সেইবোৰ হৈছে এনিৱে এমনেষ্টি ঠিক আছে এন অফিচিয়েল ষ্টেটমেণ্ট ডেট এলাউজ পিপল হু হেভ বিন পুট ইন প্ৰিজন ফৰ ক্ৰাইম এগেইনষ্ট দ্য ষ্টেট টু গ' ফ্ৰী ঠিক আছে এমনেষ্টি মানে কি ক্ষমা প্ৰাৰ্থনা an official statement that allows people who have been put in prison for crimes against the state to go free তো বহুতে এমনেষ্টি দিয়ে স্পেশালি পলিটিক্যাল রিজনত দিয়ে
ঠিক আছে স্পেশালি পলিটিক্যাল ৰিজনত ক্ষমা প্ৰাৰ্থনা যেটো দিয়ে এটা স্টেটমেন্ট দিয়ে যে এটো মই ক'ব না লাগিছিল দিস ইজ মোৰ ভুল হৈ গল ঠিক আছে তো বহুতে চাব পলিটিশিয়ান সকলে এটো দি থাকে 2 দিন পাছে পাছে অলৰাইট কোৰ্টৰ এগেইনষ্টত কিবা কিবি কৈ দিয়ে তাৰ পিছত হৈ গল একুৱেটিক একুয়া মানে কি পানী একুৱেটিক গ্ৰোইং অর লিভিং ইন অর ওয়াটার যি পানীত থাকে ঠিক আছে আৰ্কিঅলজি archives purana logy study the study of culture of past and periods of history by examining the remaining of buildings and objects found in the ground ঠিক আছে তো আৰ্কিঅলজি মানে কি বিল্ডিং পুৰণা যিবোৰ বস্তু আছে বা আৰ্টিফেক্ট যিবোৰ আছে কিবা মূৰ্তি যিবোৰ আছে হেবোৰ ষ্টাডি কৰি হেবোৰৰ ষ্টাডি কোৱা হয় আৰ্কিঅলজি স্পেশালি বিল্ডিংছ ঠিক আছে তাৰ পিছত হৈ গল বায়োগ্ৰাফি ঠিক আছে আচ্ছা what do you mean by biography and autobiography এটা আছে autobiography এটা আছে biography কি ডিফারেন্স কি আছে কি ডিফারেন্স আছে autobiography নিজে লিখা self auto self very good আৰু biography বেলেগে লিখা a story of a person's life written by somebody else ঠিক আছে আৰু autobiography মানে কি নিজে লিখা self auto মানে কি self cynic মানে কি somebody who is critical of the motives of other ঠিক আছে cynic মানে কি তেও ম্যাক্সিমাম কি বেলেগৰ মানে ভুলবোৰ ধৰে ঠিক আছে ক্রিটিক্স মেইনলি ঠিক আছে তেও হৈছে সন্দেহবাদী বহুত বেছি cynic তো সন্দেহবাদীটো ইউজ হয় যি বেলেগৰ মানে হয়তো ভাল কামটোতো বেয়া উলিয়াই ল'ব ঠিক আছে তেনেকুৱা টাইপ মানুহ সাইনিক ঠিক আছে তাৰ পাছত হৈ গল এমিগ্ৰেন্ট আৰু ইমিগ্ৰেন্ট দুই একেজন মানুহে এমিগ্ৰেন্টটো হয় ইমিগ্ৰেন্টটো হয় এমিগ্ৰেন্ট মানে কি এ পারসন হু লিভস হিজ কান্ট্রি টু লিভ ইন আনাদার এতিয়া যেনেকে আমাৰ শেখ হাসিনা বাংলাদেশৰ পিএম তেও কি তেও আমাৰ কাৰণে ইমিগ্ৰেন্ট আমাৰ দেশত আহিছে ইমিগ্ৰেন্ট ঠিক আছে কিন্তু তেও নিজৰ দেশৰ কাৰণে কি এমিগ্ৰেন্ট এক্সিট কৰিছে ঠিক আছে তো নিজৰ দেশৰ পৰা ওলাই গৈছে ঠিক আছে তো শেখ হাসিনা উদাহৰণ দি মনত ৰাখিব তেও হেতু দেশৰ কাৰণে ইমিগ্ৰেন্ট আমাৰ কাৰণে হেতু দেশৰ কাৰণে ইমিগ্ৰেন্ট আমাৰ কাৰণে ইমিগ্ৰেন্ট ঠিক আছে এক্সটেম্পৰ মানে কি spoken or done without any previous thought or preparation ঠিক আছে this class is an extempore all right তাৰ পাছত fanatic not actually totally extempore anyway fanatic মানে কি extremely enthusiastic about one's belief fanatic ঠিক আছে extremely enthusiastic about one's belief cutter type fanatic ঠিক আছে cutter ঠিক আছে cutter আছে cutter অলৰাইট তাৰ পাছত হৈ গল হারমিট মানে কি হারমিট মানে হৈছে যি অকলে থাকি ভাল পায় স্পেশালি ফৰ মানে ৰিলিজিয়াছ ৰিজন এ পারসন হু ইউজুয়ালি ফৰ ৰিলিজিয়াছ ৰিজন লিভস ভেৰি সিম্পল লাইফ এলোন হারমিট সন্ন্যাসী তাৰ পিছত হৈ গল ক্লেপ্টো মানে চুৰি মেনিয়া মানে বেমাৰ তো এ মেন্টাল ইলনেস যিটোৱে চুৰি কৰিব কৈ থাকে বহুত টকা আছে তথাপিও চুৰি কৰিব ঠিক আছে নোটৰিয়াছ মানে কি ওয়েল নন ফৰ বেড বিং ঠিক আছে নোটৰিয়াস বহুত মানে কি বেয়া কামৰ কাৰণে যি বহুত বেছি ফেমাস তেও কোৱা হয় নোটৰিয়াস নুমিসমেটিক বা নুমিসমেটিস্ট ইয়াত আছে নুমিসমেটিস্ট তো নুমিসমেটিস্ট হৈছে এজন পারসন নুমিসমেটিক হৈছে এটা বিদ্যা ঠিক আছে এ পারসন হু কালেক্টস অর স্টাডিজ কয়েন্স অর মেডেলস ঠিক আছে তো এটো হৈছে নুমিসমেটিস্ট ঠিক আছে যদি লাষ্টত আইএসটি থাকে মই কৈছো তো এইটোৱে এজন মানুহ বুজায় কমন নাউন হয় এজন মানুহক বুজাব সদায় ঠিক আছে তো নুমিসমেটিক মানে হৈছে হে শাস্ত্ৰটো আৰু যি হে শাস্ত্ৰটো প্ৰেক্টিস কৰে তেও হৈছে নুমিসমেটিস্ট এ পারসন হু কালেক্টস অর স্টাডিজ কয়েন্স ঠিক আছে তো বহুত এনেকুৱা মানুহ আছে পুৰণা কয়েন্স কালেক্ট কৰে ঠিক আছে 1 টকা 2 টকীয়া 10 পইচা সেই যে কয়েন্স কালেক্ট কৰে তেও কোৱা হয় নুমিসমেটিস্ট আৰু সেই যেটো বিদ্যা হেতু কোৱা হয় নুমিসমেটিক ঠিক আছে এটাত আছে নুমিসমেটিক লাষ্টত TIC এটা আছে টিস্ট ঠিক আছে এইটো হৈছে মানুহজন এই টিক যেটো আছে এইটো হৈছে বিদ্যা তাৰ পাছৰটো ওডে এ পোয়েম দ্যাট স্পিক্স টু এ পারসন থিং সেলিব্রেটস ইন স্পেশাল ইভেন্টস তো এটা
বহুত পইণ্ট কম্প'জড এন অড টু দ্য বিউটি অফ নেচাৰ তো কাৰোবাৰ তাৰিফৰ কাৰণে এটা পয়েম যে লিখে সেইটোৱে ঠিক আছে অ'ডে তাৰপিছত পিডাণ্ট মানে কি পণ্ডিত বুলি ক'ব পাৰে নেগেটিভ ভাষাত এ পাৰ্চন হু পেজ টু মাছ এটেনশ্যন ফৰ ফৰ্মেল ৰুল ঠিক আছে বেছি পাণ্ডিত্যগিৰি যে দেখায় এনে বুক লাৰ্ণিং নট দেয়াৰ মেৰিট ঠিক আছে তো বহুত বেছি অভাৰ স্মাৰ্ট বুলি ক'ব পাৰে পেডাণ্ট ৰাইট ফিল'লজি বা এক্সপাৰ্টো ক'ব পাৰে পজিটিভ মিনিঙত ফিল'লজি মানে কি দ্য চাইণ্টিফিক ষ্টাডি অফ ডেভেলপমেণ্ট অফ লেংগুৱেজ লজি ষ্টাডি ফিল'লভ কিন্তু ইয়াত অলপ বেলেগকৈ মিনিং হৈছে ফিল'লজি মানে কি ষ্টাডি অফ লেংগুৱেজ তাৰ পাছত ৰেড টেপিজিম বহুত বেছি আহে পৰীক্ষাত ৰেড টেপিজিম এণ্ড কৰাৰ কাৰণে গভৰ্ণমেণ্টে আজিকালি বহুত ধৰণৰ হেৰি লৈছে যেনেকৈ নীলাবাতি আগতে VIP বোৰে নীলাবাতি ইউজ কৰে তো সেইটো এক ধৰণৰ ৰেড টেপিজিমে ঠিক আছে ৰেড টেপিজিম মানে কি মানে ধৰক অফিচত যে গৈ আছে কিন্তু আপোনাৰ ফাইল আগবঢ়া নাই ঠিক আছে সেইটোকে কোৱা হয় ৰেড টেপিজিম চিম্পল ভাষাত ৰেড টেপিজিম ডিলেড দ্য প্ৰজেক্ট এপ্ৰুভেল ঠিক আছে বহুত বেছি চৰকাৰী কাম কাজ যদি সোমাই থাকে সেইটো কোৱা হয় ৰেড টেপিজিম ঠিক আছে তাৰ পাছত হৈ গ'ল ৰেটিচেণ্ট আনউইলিং টু টেল পিপল এবাউট থিংছ ঠিক আছে ৰেটিচেণ্ট মানে কি এদিন মই কৈছিলোঁ ইয়াৰ একদম একজেক্ট মিনিং ৰেটিচেণ্ট মানে কি নৰ্মেলি কথা কয় কিন্তু নিজৰ পাৰ্চনেল এফেয়াৰ্ছৰ বিষয়ে কথা নকয় তেওঁ হৈছে ৰেটিচেণ্ট ঠিক আছে তাৰপিছত টেচিট্ৰানো আছিলে টেচিট্ৰান মানেও কথা কম কোৱা মানুহ ঠিক আছে ইয়াৰ অপজিট কি হৈ যাব লোকাচিয়াছ বা ভাৰ্বজ বহুত বেছি এক্সট্ৰা কথা থাকে লোকাচিয়াছ ঠিক আছে লোকাচিয়াছ সেইটোতো বহুত বেছি এক্সট্ৰা কথা থাকে তো সেইবোৰ হৈছে এণ্টনিম হৈ যাব ইয়াৰ অলৰাইট তাৰপিছত চেক্ৰিলেজ এন এক্ট অফ ট্ৰিটিং এ হলি থিংছ অৰ প্লেচ উইদাউট ৰেচপেক্ট চেক্ৰিলেজ মানে কি বহুতে আপোনালোকে দেখিছে কেতিয়াবা মন্দিৰ ভাঙি পেলাইছে মছজিদ ভাঙি পেলাইছে তো সেইবোৰ চেক্ৰিলেজ ঠিক আছে এন এক্ট অফ ট্ৰিটিং হলি থিংছ অৰ প্লেচ উইদাউট ৰেচপেক্ট ঠিক আছে সেইবোৰ হৈছে চেক্ৰিলেজ তাৰ পাছত হৈ গ'ল সনেট এ পয়েম ডেট হেজ এ 14 লাইনছ সনেট এইটো আহে এইটো বহুতবাৰ ৰিপিট হৈছে এটা পয়েম যিটো 14 লাইনছ আছে থিঅ'ক্ৰেচি গভৰ্ণমেণ্ট অফ এ কাণ্ট্ৰি বাই ৰিলিজিয়াছ লিডাৰ মানে গড মানে কি গড ইয়াৰ পৰাই থেইষ্ট আহিছে ঠিক আছে থিঅ'লজি তো এই থিঅ'ক্ৰেচি মানে কি গভৰ্ণমেণ্ট বাই ৰিলিজিয়াছ লিডাৰ অলৰাইট থিঅ'ক্ৰেচি তাৰ পাছত হৈ গ'ল আপোনালোকৰ জেনোফেবিয়া বহুত বেছি ট্ৰেণ্ড হৈ আছে বৰ্তমান আমেৰিকাই কৈছে যে বাহিৰৰ দেশৰ পৰা মানুহবোৰ আহি আমাৰ দেশৰ চাকৰি লৈ লৈছে তো আমি বাহিৰৰ মানুহৰ ইমিগ্ৰেশ্যন বন্ধ কৰিব লাগে ডনাল্ড ট্ৰাম্পেও বহুত এইবোৰ কথা কৈ আছে তো জেনোফেবিয়া মানে কি ফিয়াৰ অফ পিপল ফ্ৰম আদাৰ কাণ্ট্ৰিজ ঠিক আছে বেলেগ কাণ্ট্ৰিৰ পিপুলৰ যিটো ফিয়াৰ সেইটো হৈছে জেনোফেবিয়া ফব মানে সদায় মনত ৰাখিব ভয় Abolish মানে কি formally put an end to the system practice of a institution abolish মানে কি abolish মানে শেষ কৰা formally ঠিক আছে abolished কয় নহয় সতী প্ৰথা abolished in কোনে কৰিছিলে সতী প্ৰথা abolish কোনে কৰিছিলে সোনকালে চাও কেইজনে সতী প্ৰথা abolish কোনে কৰিছিলে who abolished সতী প্ৰথা Benting UK having the same condition now ekdom true ঠিক আছে xenophobia Benting Raja Ram Mohan Rai alright very good তো end to কৰিছিলে হেৰি বেন্টিং ঠিক আছে তাৰ পাছত accomplice বহুত বেছি ইউজ হয় accomplice a person who helps another to commit a crime উদাহৰণ লিখক এটো কমেন্টত উদাহৰণ লিখক accomplice ক্রাইম কৰাত হেল্প কৰাজন ঠিক আছে বুজিয়ে পাইছে চাগে ক্রাইম কৰাত হেল্প কৰাজন কোৱা হয় accomplice ঠিক আছে কিবা ওকে গ্ৰেট তো এটোৰ মিনিং আৰু কি কম ক্রাইম এটা কৰিছে কোনোবাই তাক লগৰজনে যে হেল্প কৰিছে ঠিক আছে লগৰজনে যে হেল্প কৰিছে হেতু হৈছে accomplice অলৰাইট তাৰ পাছত চাব এজেন্ডা এ লিষ্ট অফ আইটেমস টু বি ডিসকাসড এট এ মিটিং এট এ মিটিং হেতু হৈছে এজেন্ডা ঠিক আছে তাৰ পাছত এপিয়াৰি মানে কি প্লেস ৱেৰ বিজ আৰ কেপ বিজ মৌমাখি য'ত ৰাখে তাত
হেতুক কি বুলি কোৱা হয় এপিয়াৰী নাও লেট আপোনালোকে কক যিজনে মৌমাখি পুহে তেওঁক কি বুলি ক'ব আপোনালোকে য'ত পুহে যিটো ঘৰত পুহে হেতু কোৱা হয় এপিয়াৰী য'ত মৌমাখি পুহে তাক কোৱা হয় এপিয়াৰী যিজনে পুহে তাক আপোনালোকে কি ক'ব যি বি কিপাৰ্স টু হয় এপিয়াৰিষ্ট আইএসটি লগাই দিব মই কি কৈছো আইএসটি লগাই দিব কমন নাউন হৈ যাব ঠিক আছে তো তেনেকৈ আপোনালোকে নিজে ৱৰ্ড বনাব পাৰিব আইএসটি লগাই দি এপিয়াৰিষ্ট তেনেকেও লিখিব পাৰে ঠিক আছে অল ৰাইট তাৰ পাছত একুৱাৰিয়াম ক'ব লাগিব এ গ্লাছ টেংক ৱেৰ ফিছ এণ্ড ৱাটাৰ প্লেণ্টছ আৰ কেপ্ট ঠিক আছে একুৱাৰিয়াম মানে কি একুৱাৰিয়াম চবেই গম পায় একুৱাৰিয়াম মানে বহুতে ৰাখে বহুতৰ ঘৰত থাকে আজিকালিতো প্ৰায় চবেই ৰাখে আজিকালি সৰু সুৰা এনেকুৱাও একুৱাৰিয়াম আহি গৈছে ৰাস্তাই ঘাটে লৈ বহি থাকে ঠিক আছে গ্লাছৰ ঠিক আছে ওকে তো এথিজম মানে কি দ্য বিলিভ ডেট গড ডাজ নট এক্সিষ্ট মানে কি নো থিজম মানে কি ভগৱান তো এথিজম বিলিভ ডেট গড ডাজ নট এক্সিষ্ট ইজ কল এথিজম নাস্তিকতাবাদ ঠিক আছে নাস্তিক autocracy আকৌ আহিলে system of government of a country in which person has complete power এজন মানুহে বস ঠিক আছে আপন নিচে ভগৱান হে वाला system হেতু হৈছে autocracy aviary আহি গল অলপ আগতে কৈছিলো aviary ঠিক আছে aviary আহি গল a place where birds are kept হেতু হৈছে aviary aviator যে কানেক্ট কৰিছিলো ঠিক আছে তো aviarist হৈ গল যিজনে বাৰ্ড পুহে ঠিক আছে তাৰ পিছত হৈ গল Ballad মানে কি Ballad what do you mean by Ballad yes Kim Jong Un is best example of autocrat ঠিক আছে Kim best example no doubt okay কোনোবাই ডিক্টেটৰ মুভিটো দেখিছে নেকি ডিক্টেটৰ মুভিটো দেখিছে নেকি anyone খতৰনাক মুভি হয় ভাল হয় যাব okay সবকে ৰেকমেন্ড নকৰো বাৰু সবে চাব নালাগে not a family show okay Ballad মানে কি Aladdin okay Ballad a song or poem that tells a story যত story থাকে হেতুকে কোৱা হয় Ballad right তাৰ পাছত আহি গল আপোনালোকৰ বিব্লিওগ্ৰাফি কিতাপৰ লগত জড়িত কৰাইছো ৰুট ৱৰ্ডত আৰে ৰুট ৱৰ্ডত বহুত ৱৰ্ড কভাৰ হৈ গৈছে দেই হে ক্লাছ যিটো আপোনালোকে 200 কৈছিল ন তাত ভালকে যদি মিলাই ন হেখিনি আপোনালোকে বহি লয় তাত 300 to 400 ৱৰ্ড কভাৰ হৈ গৈছে একচুয়ালি বিব্লিওগ্ৰাফি মানে কি এ লিষ্ট অফ বুকস or articles about a particular subject or by a particular author ঠিক আছে bibliography a list collection of books বুলি ক'ব পাৰে by a particular author bibliography ঠিক আছে তাৰ পাছত bigot very important word bigot কি হ'ব yes Kim Jong Un executed 24 officers maybe 24 officers recently current affairs to হাই যাব পাৰে okay current affairs ৰ পৰা মনত আহিল আজি current affairs ৰ ক্লাস আছে current affairs marathon হ'ব আপোনালোকৰ ইভিনিং ঠিক আছে current affairs marathon আছে আজি all right most important current affairs যিখিনি আছে হেখিনি ইভিনিং মই টাইম জনাই দিম আপোনালোকক ঠিক আছে okay তো bigot মানে কি a person who has very strong unreasonable beliefs or opinion about race, religion, politics and who will not listen to accept the opinions of মানে simple ভাষাত bigot মানে কি কট্টৰপন্থ বহুত বেছি কট্টৰতাবাদ ঠিক আছে all right bigot refused to accept the different viewpoint bigot এজনে কিবা এটা কলে যে এটুটো হ'ব পাৰে তো হেতু কেতিয়াও মানি লয় ন মই তেও নিজে যেটো ভাবিব হেতুৱে তেনেকুৱা টাইপ হৈছে বাইগট পৰীক্ষাত ৰিপিট হয় বহেমিয়ান ৰেপসডি শুনিছা চাগে বহেমিয়া সিঙ্গারও আছে ন বহেমিয়া মানে কি হ'ব ওকে তো বহেমিয়া আপোনালোকে শুনিছে চাগে বহেমিয়া সিঙ্গারও এজন আছে ন বহেমিয়া ঠিক আছে বহেমিয়া এজন পাকিস্তানী সিঙ্গারও আছে বহুত ভাল সিঙ্গার হয় চাব কেতিয়াবা
সিদ্ধু সিদ্ধু যে আছে আমাৰ সিদ্ধু ছিংগাৰ কেইদিনমান আগতে ডেথ হ'ল ঠিক আছে তো গুলিয়াই যে মাৰিলে তেওঁক তো তেওঁৰ লগত গান গাইছে ভাল গান আছে বহেমিয়ান তো তেওঁৰ পৰা মই ফাৰ্ষ্ট টাইম ৰেপ ছং শুনিছিলোঁ ঠিক আছে ৰেপ কিং বুলি ক'ব পাৰি সেই হানি সিঙতকেও আগত ভাল ভাল গান দি পাইছে মানে ঠিক আছে তো বহেমিয়া চাও বহেমিয়া মানে কি এ পাৰ্চন হু ইজ ইনভলভ উইথ দ্য আৰ্টছ হু লিভছ ইন এ ভেৰি ইনফৰ্মেল ৱে উইদাউট ফলোয়িং একচেপ্টেড ৰুল ঠিক আছে তো তেওঁ মানে যিটো একচেপ্টেড ৰুল আছে সেইবোৰ মানি নচলে অলপ বেলেগ টাইপ ঠিক আছে অলপ বেলেগতকৈ অলপ বেলেগ ঠিক আছে তো বহেমিয়া মিনিং কি অলপ বেলেগ ঠিক আছে যিটো প্ৰচলিত যিটো প্ৰথা আছে তাতকৈ অলপ বেলেগ সেইটো হৈছে বহেমিয়া ঠিক আছে মনত ৰাখিব অলৰাইট তাৰপিছত হৈ গ'ল ব্ৰিটেল হাৰ্ট বাট ইজিলি ব্ৰকেন ঠিক আছে ব্ৰিটেল কি যিবোৰ গ্লাছ আছে সেইবোৰ হৈছে ব্ৰিটেল ৱৰ্ডটো আকৌ চাই ল'ব ব্ৰিটেল মানে যি ইজিলি ব্ৰকেন বহুত ইজিলি ভাঙি যায় ব্ৰিটেল ঠিক আছে দ্য ব্ৰিটেল গ্লাছ শ্বেটাৰ্ড হুৱেন ড্ৰপড অলৰাইট হৈছে অ'কে তাৰপিছত শেফিয়ৰ বহুত বেছি ৰিপিট হয় এ পাৰ্চন হু জব ইজ টু ড্ৰাইভ এ কাৰ ঠিক আছে তো কাৰ ড্ৰাইভাৰজনক কি ড্ৰাইভাৰ বুলি কোৱা হয় কিন্তু শেফাৰ মানে কি যিজন প্ৰফেশ্যনেল ড্ৰাইভাৰ বাট এই ইউনিফৰ্ম পিন্ধি যে লয় ইউনিফৰ্ম পিন্ধি ড্ৰাইভ কৰে ধনী মানুহৰ কাৰণে একদম বগা ড্ৰেছ পিন্ধি একদম খাতাৰনাক আহিব আৰু ঠিক আছে তেওঁ হৈছে শেফৰ এটিটিউড কি চাব কিছুমানৰ ঠিক আছে তেওঁ নিজকে মানে হেৰি ভাবি লয় আৰু সেই মেইন আই এছৰ ড্ৰাইভাৰ বহুত এনেকুৱা আছে নিজকে আই এছ ভাবি লয় অ'কে কজম'পলিটান আচ্ছা মই এইবোৰ এনে উদাহৰণ দিওঁ দে ধেমালি কৰি যাতে আপোনালোকৰ মনত থাকে ঠিক আছে কিছুমান উদাহৰণ এনে দি আছোঁ কজম'পলিটান মানে কি কজম'পলিটান হৈছে পাৰ্চন হু হেজ এক্সপিৰিয়েঞ্চ অফ মেনি ডিফাৰেণ্ট পাৰ্টছ অফ দ্য ৱৰ্ল্ড যেনেকৈ নমেডিক ইণ্ডিয়ান যে আছে ঠিক আছে তো ডিফাৰেণ্ট কাণ্ট্ৰিত তেওঁ ট্ৰেভেল কৰিছে তো তেওঁ হৈছে কজম'পলিটান অলৰাইট বা ডিফাৰেণ্ট কাণ্ট্ৰি যাৰ এক্সপ'জাৰ আছে ডেম'ক্ৰেচিটো ক'বই নালাগে ডেম'ক্ৰেচি স্কিপ কৰোঁ ডিক্টেটৰশ্বিপ স্কিপ কৰোঁ নালাগে এক্সেণ্ট্ৰিক মানে কি হ'ব বহুত খং আছে নাই খং নাই অ'কে এক্সেণ্ট্ৰিক মানে কি এ পাৰ্চন হু ইজ কনচিডাৰ্ড বাই আদাৰ পিপল টু বি ষ্ট্ৰেঞ্জ ঠিক আছে টু বি পেকুলিয়াৰ বুলি ক'ব পাৰি ঠিক আছে অলপ ষ্ট্ৰেঞ্জ চানকি কয় ন চানকি টাইপৰ মানুহ ঠিক আছে চানকি দেট ইজ এক্সেণ্ট্ৰিক অলৰাইট তাৰ পাছত হৈ গ'ল এণ্টম'লজি চাইণ্টিফিক ষ্টাডি অফ ইনচেক্ট ইজ কল্ড এণ্টম'লজি এপিকিউৰ এ পাৰ্চন হু এনজয় ফুড ঠিক আছে অলপ আগতে মৰ্ণিঙত উদাহৰণ দিছিলোঁ গৰমে দিছিলোঁ তাৰপিছত আপোনালোকক গ্লুটেন দিছিলোঁ তো এইটো এটা হৈ গ'ল এপিকিউৰ এটা ফুডৰ লগত ৰিলেটেড ৱৰ্ড হু এনজয় ফুড এণ্ড ড্ৰিংক উইথ হাই কোৱালিটি গৰমে টাইপ ঠিক আছে হাই কোৱালিটি ফুড ভাল পায় এপিকিউৰ অলৰাইট তাৰ পাছত হৈ গ'ল এথন'লজি এথনিক ট্ৰাইব নিশ্চয় শুনিছে চাগে তো এথনিক মানে কি ৰেচ হিউমেন ৰেচ ঠিক আছে এথনিক তো এথন'লজি মানে কি হিউমেন ৰেচ যি ষ্টাডি কৰে মানুহৰ ৰেচ ট্ৰাইব যি ষ্টাডি কৰে সেইটো হৈছে যি নহয় এথন'লজিষ্ট হৈ গ'লে সেই মানুহজন বুজাব ঠিক আছে ৱাই অঁতৰাই যদি আই এছ টি লগাই দিওঁ এথন'লজিষ্ট তেতিয়াহ'লে সেই মানুহজন বুজাব অলৰাইট কমন নাউন হৈ যাব কিন্তু এথন'লজি মানে কি সেই হিউমেন ৰেচ ষ্টাডি কৰা যিটো ছিষ্টেম সেইটো হৈছে এথন'লজি তাৰপিছত এক্সজনৰেট লিখি লৈছেনে আপোনালোকে এইবোৰ লিখি লৈছেনে কিমানটা ৱৰ্ড হৈছে বাৰু এতিয়ালৈকে 500 ৱৰ্ড যাবলৈ NTPC বৰ্ড ক্লাছ চালু আছে ল'ব পাৰে কিমানটা ৱৰ্ড হৈছে এতিয়ালৈকে হয় লিখি লওক বেষ্ট 100+ গাড়ী ট্ৰেভেল কৰি চাই আছে অলৰাইট ভেৰি গুড কিছুমান ৰৈ গৈছে একো নাই দিয়ক ঠিক আছে এই 500 ৱৰ্ডৰ পৰা বহুত বেছি আপোনালোকে গম পাব এই 500 ৱৰ্ড কৰি লওক পাছত গম পাব 100 গৈছে 102 ভেৰি গুড তো এক্সজনাৰেট মানে হৈছে
to officially state that somebody is not responsible for something that he has been blamed for ঠিক আছে মানে accused থাকে ন বহুত accused থাকে তো তেওঁক যদি কোৰ্টৰ পৰা মানে হেৰি কৰি দিয়া হয় মুক্তি দিয়া হয় হেতু কোৱা হৈছে exonerate to officially state that somebody is not responsible for something that he has been blamed for যাক accuse কৰা হৈছে তাক উলিয়াই দিয়ে exonerate ঠিক আছে তাৰ পাছত extravagant বহুত বেছি ইম্পৰ্টেন্ট ওয়ার্ড হয় extravagant মানে কি extravagant মানে হৈছে যি দৰকাৰীতকৈ বেছি খৰচ কৰে ঠিক আছে আপোনালোকৰ মাজতো বহুত আছে that is extravagant মানে কি যি দৰকাৰীতকৈ বেছি খৰচ কৰা হেতু হৈছে extravagant spending a lot more money using lot more something that you can afford or than necessary কে বেছি বস্তু যেতিয়া হেৰি কৰে হেতু হৈছে extravagant her extravagant lifestyle was unsustainable তো বহুতে extravagant life লৈ লৈ চাকৰি পায় তাৰ পিছত লোন লৈ লৈ গাড়ী লৈ লৈ পিছত গাড়ীৰ লোন দিউতে আৰু এটা লোন লৈ লৈ তাৰ পিছত লোনৰ ওপৰতে পেনশনৰ টকা কিটাৰে লোনটো দি মৰি থাকে তো আপোনালোকক এটা ভাল এডভাইস কৰি আছো চাকৰি পায় গাড়ী লম বাইক লম কৰি নাথাকিব চাকৰিটো পোৱাৰ পাছত আপোনালোকে পইচা জমাই কেশ পইচাত বস্তু ল'ব নহলে গোটেই জীৱন লোনত যাব ঠিক আছে নিজৰ শিক্ষাৰ পৰা কৈছো flora and fauna ঠিক আছে all the animals living in a area in a particular period of history ঠিক আছে তো fauna জীৱ হেৰি লগত মনত ৰাখিব living or animals লগত মনত ৰাখিব flora কি flora মানে গছ গছনি লগত মনত ৰাখিব তাৰ পিছত হৈছে fratricide মানে কি fratricide হৈ যাব crime of killing your brother fraternityৰ পৰা মনত ৰাখিব fratricide glutton a person who eats too much glutton hypochondriac মানে কি বহুত বেছি নিজৰ মানে বেমাৰৰ কথা চিন্তা কৰি থাকে ঠিক আছে hypochondriac hypocrite মানে কি a person who pretends to have moral standard opinions but actually নাই তো দেখাই বহুত বেছি moral ঠিক আছে বহুত বেছি জানে এটো হেতু কিন্তু একচুয়ালি তার নাই তো পাখণ্ড বা পাখণ্ডী হিপোক্ৰাইট বহুত হিপোক্ৰাইট আছে আমাৰ মাজত আজিকালি ইমিগ্ৰেন্ট কৈছো শেখ হাসিনাৰ উদাহৰণটো দিব তেও ইমিগ্ৰেন্ট এমিগ্ৰেন্ট দুইটাই বাংলাদেশৰ কাৰণে এমিগ্ৰেন্ট আমাৰ কাৰণে ইমিগ্ৰেন্ট ঠিক আছে তাৰ পিছত ইনঅডিয়েবল that you cannot hear যেটো আপুনি শুনিব নোৱাৰে হেতু হৈছে ইনঅডিয়েবল ঠিক আছে তাৰ পিছত ইনক্ৰেডিবল যেটো বিশ্বাস কৰিব নোৱাৰে indefatigable very important word etu likhilok indefatigable ঠিক আছে indefatigable মানে কি fatigue মানে কি ভাগৰ ঠিক আছে তো যাৰ ভাগৰ না লাগে never giving up or getting tired of doing something ঠিক আছে তো আপোনালোকে indefatigable হোৱা বহুত বেছি দৰকাৰ never give up মনত ৰাখিব আজি নহয় কালি सक्सेस আহিবো भाई ठीक है कहाँ जाओगे तुम हम तुम्हारा पीछा कभी नहीं छोड़ेंगे तो indefatigable ठीक है तार पाছত indigenous माने की originating or occurring naturally in a particular place যেনেকে গামুসা টু ঠিক আছে গামুসা আমাৰ কাৰণে indigenous নো হেকাৰণে জিআই টেগ পাইছে ৰিসেন্টলি অসমৰ কিমানটা বস্তুৱে জিআই টেগ পাইছে 19টা মনত ৰাখিব টোটাল কিমানটা হৈছে 32টা হৈছে সাগে মোস্ট পসিবলি হেবোৰ মনত ৰাখি লব জিআই টেগ আহিব দে পৰীক্ষাত ineffable মানে কি too great or beautiful to describe in words ineffable একদম very good ঠিক আছে ineffable too great or beautiful to describe in words ঠিক আছে যেটো মানে কথাত বুজাব নোৱাৰি ineffable ইমান ধুনিয়া বস্তু ঠিক আছে তাৰ পাছত intestate ঠিক আছে intestate having made no legal will যাৰ কোনো will নাই বিনা will বনায় মৃত্যু হৈছে তেওঁ হৈছে intestate he died intestate leaving his family too short of his estate ঠিক আছে will নোহোৱাকে जी मरि গৈছে হেতু হৈছে intestate ঠিক আছে lexicographer a person who writes edit dictionaries ঠিক আছে
লেক্সিকোগ্ৰাফাৰ ঠিক আছে বা লেক্সিকোগ্ৰাফি মানে কি কম্পাইলিং ডিক্সনেৰী সেইটো হৈছে লেক্সিকোগ্ৰাফি আৰু লেক্সিকোগ্ৰাফাৰ কি क्या हो गया क्या बोल दिया मैंने कुछ गलत बोल दिए क्या কি কলো কিবা ভুল কৈ দিলো নেকি क्या हो गया ऑल ओके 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 ঠিক আছে ঠিক আছে তো লেক্সিকোগ্ৰাফাৰ তাৰপিছত মেনুস্ক্ৰিপ্ট মানে কি হাতে লিখা ঠিক আছে হাতে লিখা মই মেনুস্ক্ৰিপ্ট মই মনত ৰাখিছিলোঁ ঠিক আছে যে মহাভাৰত ব্যাস লিখিছিলে কোনে মেনুস্ক্ৰিপ্ট কোনে কৰিছিলে ঠিক আছে মহাভাৰত যি লিখিছিলে মোষ্ট পচিবলি গণেশে লিখিছিলে মোষ্ট পচিবলি ঠিক আছে তো সেইটো হৈছে মহাভাৰত মেনুস্ক্ৰিপ্টটো বনাইছিলে ভগৱান গণেশে মোষ্ট পচিবলি ঠিক আছে ওকে তাৰপিছত হৈ গ'ল মাৰ্টিৰ এ পাৰ্চন হু চাফাৰ ভেৰি মাছ অৰ ইজ কিল্ড বিকজ অফ হিজ শ্বহীদ মানে ঠিক আছে শ্বহীদ ৰিলিজিয়াছটো নহয় দে ৰিলিজিয়াছ নহয় পলিটিকেল বিলিফছ ঠিক আছে পলিটিকেল বিলিফছৰ কাৰণে যাক মানে মৰা হয় হত্যা কৰা হয় বা মৰি যায় তেওঁ হৈছে মাৰ্টিয়াৰ এইটোতো আমি জানোৱে সকলোৱে ইয়াত আৰু হেৰি কি আছে ওকে তো তাৰপিছত আহিল মেট্ৰিচাইড ইজ এন ইম্পৰ্টেণ্ট ৱৰ্ড কিলিং অফ ওৱানছ মাদাৰ মাতৃ হত্যা ডেট ইজ মেট্ৰিচাইড পশুৰামে নিজৰ মাতৃক হত্যা কৰিছিলে সেইটোৰ পৰা মই মনত ৰাখিছিলোঁ মেট্ৰিচাইড আৰু এইটো ইজি ন মৰ্চুৱাৰী মানে কি এ প্লেচ ৰুম বিল্ডিং হুৱেৰ ডেড বডিজ আৰ কেপ্ট বিফৰ দে আৰ বাৰিড অৰ ক্ৰেমেটেড ঠিক আছে তো মৰ্চুৱাৰী তাৰ পৰা আপোনালোকে মনত ৰাখিব নাৰ্চিছিষ্ট এ পাৰ্চন হু এডমায়াৰ্ছ হিমছেল্ফ ভাৰ্চেছ টু মাষ্ট ঠিক আছে নিজক বহুত বেছি গুণগান ইগ'ইষ্ট আছিলে ন ইগ'ইষ্ট যেতিয়া অলপ হায়াৰ লেভেলৰ ওপৰৰ লেভেলৰ ইগ'ইষ্ট হৈ যায় ঠিক আছে তেতিয়া তেওঁ নাৰ্চিছিষ্ট হৈ যায় অলৰাইট ওপৰৰ লেভেলৰ ইগ'ইষ্ট নাৰ্চিছিষ্ট তাৰপিছত অমনিভৰাছ ইটিং অল টাইপছ অফ ফুড ঠিক আছে অমনিভৰাছ ইটিং অল টাইপছ অফ ফুড ঠিক আছে সেইটো হৈছে অমনিভৰাছ অলৰাইট তাৰপাছত অপেক নট ক্লিয়াৰ অপেক মানে কি নট ক্লিয়াৰ টু চি থ্ৰ' এলাউ অপেক মানে কি এটা ধৰক এতিয়া এই ৱালটোৱে আছে ৱালটোৰ ইফালে আমি চাব পৰা নাই সেইটো হৈছে অপেক কিন্তু যদি চাব পাৰে সেইটো হৈছে ট্ৰান্সপাৰেণ্ট ঠিক আছে ট্ৰান্সপাৰেণ্ট চাকৰি পালে ছোৱালীবোৰ ইগ'ইষ্ট হৈ যায় ওকে চবৰ কাৰণে জেনেৰেলাইজ কৰিব নোৱাৰে চবেই নহয় ঠিক আছে পেচিফিষ্ট এ পাৰ্চন হু বিলিভছ ডেট ৱাৰ এণ্ড ভাইলেন্স আৰ অলৱেজ ৰং ঠিক আছে তো পেচিফিষ্ট মানে কি যি সদায় শান্তি বিচাৰি থাকে তেওঁ হৈছে পেচিফিষ্ট তাৰ পাছত হৈ গ'ল পেৰাবল লিখক এইটো পেৰাবল ভেৰি ইম্পৰ্টেণ্ট ৱৰ্ড পেৰাবল মানে কি হ'ব पैराबल क्या होगा भैया बताओ पैराबल क्या होगा पैराबल আজি ভকেব চেক কৰিম ইয়াৰ পাছত আৰু ভকেবছৰ ক্লাছ নাহে আপোনালোকৰ ঠিক আছে এইটোৱে ভকেবছৰ লাষ্ট ক্লাছ অলৰাইট গোটেইখিনি হেক কৰিম আৰু এইখিনি হেক কৰাৰ পাছত আপোনালোকৰ ভকেবছৰ বহুত ভাল এটা হেৰি আহি যাব সেইটো মোৰ বিশ্বাস ঠিক আছে পেৰাবল মানে হৈছে এ শৰ্ট ষ্টৰি that teaches spiritual lesson ঠিক আছে especially told by Jesus as recorded in the Bible নীতি কথা parable ঠিক আছে তাৰ পাছত হৈ গ'ল Philistine a person who does not like understand art literature music তো মনত ৰাখিব Philistine ঠিক আছে যি আৰ্ট বুজি নাপায় Philistine plagiarism an act of copying another person ideas work pretend that they are your own এতিয়া মই যদি কলোহেঁতেন ক্লাছৰ ষ্টাৰ্টিঙতে মই যদি কলোহেঁতেন যে এইখিনি গোটেইখিনি মই নিজে কৰিছোঁ গোটেই মোৰ কাম তেতিয়াহ'লে এইটো প্লেগাৰিজিমত আহিলোহেঁতেন ঠিক আছে কিন্তু মই কৈ লৈছোঁ যে এইটো ব্লেক বুকৰ দো এইটো প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন ইয়াত কাৰো কপিৰাইট নাই ইয়াত এইটো এছএছচিৰ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন এই গোটেইখিনি কাৰো কপিৰাইট নাই বাট এইখিনি কম্পাইল একেলগ কৰিছে কোনে ব্লেক বুকে কৰিছে ঠিক আছে বহুত ধুনীয়াকৈ সজাইছে যিখিনি মষ্ট ইম্পৰ্টেণ্ট
ঠিক আছে তো তাৰ পৰা মই উঠাইছো তো দ্যাট মিন্স প্লেগাৰিজম নাই কৰা বুজি পাইছা প্লেগাৰিজম মানে কি okay polygamy the custom of having more than one wife at same time that is polygamy psychology the scientific study of mind ঠিক আছে scientific study of mind that is psychology ঠিক আছে তাৰ পাছত হৈ গল recluse a person who lives alone ঠিক আছে যি অকলে থাকি ভাল পায় একান্তবাদী অকলে থাকি ভাল পায় recluse ঠিক আছে তাৰ পাছত regicide মানে কি ক্রাইম অফ কিলিং কিং অর কুইন এখিনিও পঢ়াইছো গুটেখিনি regicide সাইড গুটেখিনি কৰাইছো ন sanatorium মানে কি a place or like hospital where patients who have lasting illness who are getting better after illness are treated তো sanatorium এনেকুৱা এটা জায়গা য'ত পেশেন্ট সকলক ৰখা হয় কিন্তু তাত মানে রিকভারির কারণে রখা হয় রিকভারি রুম টাইপ ঠিক আছে হেতু হইছে স্যানাটোরিয়াম অলরাইট রিকভারি রুম কব পারে সেকুলার মানে কি সেক মানে কি অ্যাকচুয়ালি সেগ্রিগেট যে হইছে সেক মানে ভাগ করা ঠিক আছে এতিয়া কেসটো হইছে সেকুলার মানে কি ধর্ম আর রাজতন্ত্র ঠিক আছে হেতুক যেতিয়া ভাগ কৰি দিয়ে হেতু কোৱা হয় সেকুলার কিন্তু আমার যেটো আচ্ছা আমার ইন্ডিয়ার যেটো সেকুলার হেতু সেকুলারিজম বেলেগ কান্ট্রিৰ সেকুলারিজমৰ লগত সেম নহয় কিন্তু দে ঠিক আছে বেলেগ কান্ট্রিত কি আমেরিকাৰ সেকুলারিজম মানে কি তাত ধর্মত কি চলি আছে স্টেটত কি চলি আছে কোনেও কাৰো তাত হস্তক্ষেপ নকৰে ঠিক আছে কিন্তু আমাৰ সেকুলারিজম কেনেকুৱা আমাৰ সেকুলারিজম গান্ধীয়ান সেকুলারিজম ঠিক আছে গান্ধীয়ান সেকুলারিজম মানে কি আমাৰ সেকুলারিজমত কি হয় আমাৰ স্টেটে ধৰ্মৰ ওপৰত পুৰা নজৰ ৰাখিব ধৰ্মক প্ৰমোটো কৰিব যেনেকৈ আপোনালোকে দেখে বহুত জায়গাত মছজিদক ডনেট কৰিছে মন্দিৰক ডনেট কৰিছে হেতু আমি কনস্টিটিউশনালি আমি হেতু কৰে আমাৰ হেতু আছে ঠিক আছে তেতিয়ালৈকে হস্ত আৰু উল্টা পুল্টা হস্তক্ষেপ নকৰিব যেতিয়ালৈকে এই ধৰ্মই কাজিয়া নকৰে সব বিলাপিত্ৰিত চলিব তেতিয়ালৈকে আমাৰ ইয়াত হস্তক্ষেপ কৰিব ঠিক আছে তো আমাৰ ইণ্ডিয়ান যেটো সেকুলারিজম হেতু গান্ধীয়ান সেকুলারিজম পৰীক্ষাত আহি যায় ল'ৰা ছোৱালীয়ে ভুল কৰি থৈ আহে ঠিক আছে মনত ৰাখিব ঠিক আছে অলরাইট আৰু এই কি হয় বহুতে ভাবে যে সেকুলার টু 70 হেৰিত হৈছে 42nd এমেন্ডমেন্টত হৈছে তাৰ আগত সেকুলার নাছিলে তেনেকুৱা কোনো কথা নহয় আমাৰ স্টেট সদায় সেকুলার আছিলে প্ৰিএম্বলত হেতু ডিসক্ৰাইব কৰা আছিলে ডাইৰেক্ট লিখা নাছিলে ঠিক আছে যদি ডাইৰেক্ট আমি সেকুলার লিখি দিলু হয় তেতিয়া হলে এই কথাটো ওয়েস্টার্ন সকলে বেলেগকে ভাবিলেহেতেন সেইকাৰণে আমি ডাইৰেক্ট লিখি প্ৰিএম্বলত ডিসক্ৰাইব কৰিছিলো বাট ইন্দিৰা গান্ধীয়ে 42nd এমেন্ডমেন্টত হেতু এনে দি দিছিলে আৰু ফৰ পার্টিকুলারলি দি দিছিলে এনিৱে বহুত কথা এক্সট্রা পাতিলো soliloquy সোল মানে অকলে লোক মানে কথা কোৱা a speech in the play in which character who is alone on the stage and speaks thought তো নিজে মনত যেটো আহে হেতুৱে যেতিয়া পাতি থাকে হেতুৱে হৈছে কি soliloquy নিজৰ মাজতে যেটো কথা চলি থাকে নিজৰ মনত যেটো কথা চলি থাকে হেতু যেতিয়া কৈ থাকে হেতু হৈছে soliloquy suicide নিজৰ কিলিং suicide ঠিক আছে suicide অলরাইট আচ্ছা translucent মানে কি allowing light to pass but not transparent proper transparent নহয় but light pass হ'ব পাৰে কিছুমান আপোনালোকে গ্লাস চাব ঘোলা টাইপ গ্লাস ঘোলা লাইট পাস হৈ যাব পাৰে কিন্তু আপুনি ইটো সাইডত দেখা নাপায় কি চলি আছে ঠিক আছে অলরাইট এনেকুৱা পাইছে নে মদৰ গ্লাস কিছুমান পেন চাব পেন এই দুটকীয়া যে পেন আহে ঠিক আছে কিছুমান পেন আহে চাব মানে বৰ ঘোলা টাইপ আপুনি ইটো সাইডে চাব নোৱাৰে কিন্তু লাইট পাৰ হৈ যাব পাৰে হেতুৱে হৈছে ট্ৰান্সলুসেন্ট ঠিক আছে মনত ৰাখিব ইম্পৰ্টেন্ট ওয়ার্ড হয় ট্ৰান্সলুসেন্ট আৰু ট্ৰান্সপাৰেন্টৰ মাজৰ এটা পাৰ্থক্য আছে সেই কাৰণে কথাটো কলো তাৰ পাছত ট্ৰান্সপাৰেন্ট য'ত ট্ৰান্সপাৰেন্ট মানে কি য'ত লাইট পাৰ হৈ যাব পাৰে হেতু হৈছে ট্ৰান্সপাৰেন্ট অলরাইট wreath মানে কি a arrangement of flower and leaves placed on a grapes ঠিক আছে তো wreath মানে কি ফুলৰ যে হেৰি কে থুপাটো লৈ আহে হেতুৱে wreath ঠিক আছে
তাৰ পাছত হৈ গ'ল আপোনালোকৰ এবডিকেট ভেৰি ইম্পৰ্টেণ্ট ৱৰ্ড এবডিকেট মানে কি এবডিকেট মানে হৈছে ত্যাগ দিয়া দ্য কিং ডিচাইডেড টু এবডিকেট দ্য থৰ্ন ঠিক আছে ৰজাই নিজৰ পুতেকৰ বাবে থৰ্নটো এবডিকেট কৰিছে ত্যাগ দিছে ঠিক আছে তো এবডিকেট মানে কি টু গিভ আপ ঠিক আছে ত্যাগ দিয়া এবডিকেট মানে কি ত্যাগ দিয়া নিজৰ থ্ৰোনটো ত্যাগ দিয়া সেইটো হৈছে এবডিকেট তাৰপিছত এফেবল প্লিজেণ্ট ফ্ৰেণ্ডলি এণ্ড ইজি টু টক ঠিক আছে এফেবল ঠিক আছে যি বহুত বেছি ফ্ৰেণ্ডলি হিজ এফেবল নেচাৰ মেড হিম পপুলাৰ এট পাৰ্টিজ তো যিজন মানুহ বহুত বেছি ইজিলি মিলি যায় তেওঁক পাৰ্টিত বেছিয়ে এনেও পপুলাৰ থাকে ঠিক আছে এফেবল মানে কি তো বহুত বেছি যি মিলি যাব পাৰে বহুত বেছি ফ্ৰেণ্ডলি এম্বিডেক্সট্ৰিয়াছ এমবি মানে কি বোথ ডেক্সট্ৰিয়াছ মানে স্কিলফুল তো যি দুইটা হাতে কাম কৰিব পাৰে তেওঁ হৈছে এম্বিডেক্সট্ৰিয়াছ ঠিক আছে তো এমবি মনত ৰাখি ল'ব বোথ উভয় ঠিক আছে তাৰ পাছত হৈ গ'ল এম্ফিবিয়ান এনিমেল ডেট কেন লিভছ বোথ অন লেণ্ড এণ্ড ৱাটাৰ সেইটো হৈছে এম্ফিবিয়ান এনাৰ্কিষ্ট মানে কি অলপ আগতে কৈছোঁ বাংলাদেশত এনাৰ্কি চলি আছিলে তো এনাৰ্কিষ্ট কোনসকল সেই যে মানুহখিনি যিখিনি মানুহখিনি ঠিক আছে যিখিনি মানুহখিনি ঘৰ দুৱাৰ জ্বলাই আছিলে ঠিক আছে আমাৰ নিটৰ আমাৰ ইণ্ডিয়াৰ পৰা যিসকল পঢ়িব গৈছিলে তেওঁলোকৰ লগত মাৰপিট চাৰপিট কৰি আছিলে সেইবোৰ হৈছে এনাৰ্কিষ্ট ঠিক আছে এপেথি দ্য ফিলিং অফ নট বিং ইণ্টাৰেষ্টেড অৰ এনথুচিয়াষ্টিক তো কিবা এটা বস্তু শিকাত যি বেছি এনথুচিয়াষ্টিক নহয় মানে ভাল লগা নাই ইমান মানে ইণ্টাৰেষ্টেড নহয় সেইটো ইমান ঠিক আছে সেইটো সেই ফিলিংটো হৈছে এপেথি এণ্টিপেথি ইপেথি এইবোৰ ইম্পৰ্টেণ্ট ৱৰ্ড হয় এথিক্সত APSC যেতিয়া দিব তাত দৰকাৰ হ'ব আৰ্কিপেলেগো ঠিক আছে আৰ্কিপেলেগো এ লাৰ্জ বডি অফ ৱাটাৰ উইথ মেনি আইলেণ্ড ঠিক আছে চিচিলছ ইজ এন আৰ্কিপেলেগো চিচিলছ ঠিক আছে চিচিলছ কি আৰ্কিপেলেগো যেনেকৈ ফিলিপিন আছে ইণ্ডোনেছিয়া আছে এইবোৰ কি এইবোৰ একোটা আৰ্কিপেলেগো ঠিক আছে তাৰপিছত এজাইলাম মানে কি এজাইলাম য'ত মানে সুৰক্ষা দিয়ে ঠিক আছে দ্য ৰিফিউজি চৰ্ট এজাইলাম ইন নেইবাৰিং কাণ্ট্ৰি ঠিক আছে যেনেকৈ এই শ্বেখ হাছিনাৰ উদাহৰণে দিওঁ আমাৰ কাণ্ট্ৰিত কি এজাইলাম লৈছে ঠিক আছে আমাৰ কাণ্ট্ৰিত মানে এজাইলাম লৈছে পলাই আহিছে বা এই তিবেতৰ যিসকল ৰিফিউজি আছিলে তেওঁলোকক কি আমাৰ ধৰ্মশালা যিটো আছে ঠিক আছে হিমাচল প্ৰদেশৰ ধৰ্মশালাত থাকিব দিয়া হৈছে তো সেইটো এজাইলাম দিয়া বুলি কয় ঠিক আছে প্ৰটেকশ্যন ডেট এ গভৰ্ণমেণ্ট গিভছ টু দ্য পিপল হু হেভ লেফ্ট দেয়াৰ অ'ন কাণ্ট্ৰি বিকজ দে ৱেৰ ইন ডেঞ্জাৰ ফৰ পলিটিকেল ৰিজন তো শ্বেখ হাছিনাৰ উদাহৰণ লৈ ল'ব শ্বেখ হাছিনাই আমাক বহুত হেল্প কৰি আছে নিজৰ কাণ্ট্ৰিক হেল্প কৰিছে নাই কৰা নাজানো আমাৰ ভকেবছ মনত ৰখাত হেল্প কৰি আছে অডিয়েবল যিটো ক্লিয়াৰলি শুনা পোৱা যায় সেইটো অডিয়েবল অথেণ্টিক মানে কি মেড অৰ ডান ইন দ্য ট্ৰেডিশ্যনেল অৰ অৰিজিনেল ৱে একদম অথেণ্টিক যেনেকৈ ভকেবছখিনি প্ৰিভিয়াছলি আহিছেনে কোনোবা পৰীক্ষাত য়েছ আহিছে তো এই ভকেবছখিনি একদম অথেণ্টিক দ্য ৰেষ্টুৰেণ্ট চাৰ্ভ অথেণ্টিক ইটালিয়ান কুইজিন ঠিক আছে আজিকালিতো চবতে লিখে সাউথ ইণ্ডিয়ান ফুড ঠিক আছে তাৰপিছত আপুনি দোচা খাব যাব গৈ চাব আপুনি পিঠা বনাই দি দিছে ঠিক আছে তো সেইটো হৈ একদম অথেণ্টিক ৰেষ্টুৰেণ্টটো বহুত কম পোৱা যায় অল ৰাইট তাৰপাছত হৈ গ'ল অট'বায়োগ্ৰাফি কৰিছোঁ বায়োগ্ৰাফি অফ ৰিটেন বাই হিমছেল্ফ ইজ অট'বায়োগ্ৰাফি যি নিজে লিখে ব্লাসফেমি वेरी इंपॉर्टेंट वर्ड ब्लासफेमी देखो एक बार अच्छे से ब्लासफेमी तो ब्लासफेमी बहुत फेमास वर्ड है ठीक है এইবোৰ নিউজত থাকে বিহেভিয়াৰ অৰ লেংগুৱেজ ডেট ইনচাল্ট shows lack of respect for God or religion ঠিক আছে তো ব্লাসফেমি কেইদিনমান আগতে আপোনালোকে দেখিছিলে ফ্ৰান্সত কি কৰিছিলে কেৰিকেচাৰ দিছিলে ন বহুত উল্টা পুল্টা কেৰিকেচাৰ দিছিলে হিন্দু গডৰ কাৰণে দিছিলে তাৰপিছত আল্লাহৰ কাৰণে দিছিলে ঠিক আছে খ্ৰীষ্টানৰ কাৰণেও দিয়ে তো বহুত বেছি মানে ব্লাসফেমাছ হেৰি দিয়ে ঠিক আছে অলৰাইট গোটেই বিশ্ব খং কৰিছিলে তেওঁলোকৰ ওপৰত ঠিক আছে তো ঈশ্বৰ নিন্দা ডেট ইজ ব্লাসফেমি অলৰাইট তাৰ পাছত হৈ গ'ল কাৰ্নিভৰটো জানে সকলোৱে ইট ফ্লেছ অফ এনিমেলছ ঠিক আছে তাৰপিছত হৈ গ'ল কেটেলগ আপোনালোকে যেতিয়া কিবা কিনিব যায় ঠিক আছে তেতিয়া গৈ তাত মেনু যিটো থাকে সেইটো কি বুলি কোৱা হয় কেটেলগ বুলি কোৱা হয় দ্য কেটেলগ ফিচাৰ্ছ দ্য লেটেষ্ট প্ৰডাক্ট
ঠিক আছে কেটালগ ঠিক আছে কেটালগ মানে কি সেই লিষ্ট যিটো থাকে সেইটোকে কেটালগ বুলি কোৱা হয় অলৰাইট ঘৰৰ পেইণ্ট কেতিয়াবা কৰিব গৈছে তো কেটালগ বিচাৰে কোনটো পেইণ্ট কৰিলে ভাল হ'ব অলৰাইট সেইটো হৈছে কেটালগ circumlocution using more words than necessary circumlocution মানে কি circumlocution using more words than necessary instead of speaking or writing clear or directly এতিয়া এই একেটা কথা মই যদি ঘুৰাই পকাই কৈ থাকো আজে বাজে কৈ থাকো হেতু হৈ যাব circumlocution ঠিক আছে ঘুৰাই পকাই কোৱা কিন্তু সিধা সিধি যেনেকৈ আমি আজিৰ ক্লাছটো ডাইৰেক্টলি কৰি আছো সিধা সিধি ইয়াত কোনো এক্সট্ৰা কোনো কথা নাই ঠিক আছে তো এইটো মিনিং হৈছে circumlocution মানে ঘুৰাই পকাই কোৱা কথাবোৰ বহুত বেছি একেটা কথাই কৈ থকা ঠিক আছে তাৰ পাছত কংগ্ৰিগেশ্যন গ্ৰেগ চাওক আহি গ'ল গ্ৰেগাৰিয়াছ কৈছিলো ন গ্ৰেগ কংগ্ৰিগেশ্যন মানে কি a group of people who are gathered together in a church to worship God ঠিক আছে কংগ্ৰিগেশ্যন মানে কি এক জায়গাত লগ হোৱা ঠিক আছে এক জায়গাত লগ হোৱা একচুয়ালি কি হয় কংগ্ৰিগেশ্যন বুলি ক'লে সন্মুখত এটা মানে বেদিত কোনোবা থাকিব আৰু তাত বহুত মানুহ লগ হ'ব হেতু কংগ্ৰিগেশ্যন বুলি কোৱা হয় বেদিত কোনোবা এটা থাকিব ঠিক আছে হেতু কংগ্ৰিগেশ্যন বুলি কোৱা হয় তো এনিৱে এ গ্ৰুপ অফ পিপল হু আৰ গেদাৰ্ড টুগেদাৰ ফৰ টু ৱৰ্শ্বিপ গড ক'ব পাৰে ঠিক আছে হেতুৱে কংগ্ৰিগেশ্যন cordial warm and sincere they received a cordial welcome at the event এই সেন্টেন্সটো শুনিয়ে থাকে ঠিক আছে মোদি received a cordial welcome in Russia ঠিক আছে তো warm and sincere welcome বা তেনেকুৱা টাইপ warm and sincere that is cordial ঠিক আছে credulous ready to believe things therefore easy to trick তো credulous এজন এনেকুৱা মানুহ তাক আপুনি যি ক'ব সব বিশ্বাস কৰি লয় कुछ भी बोल दो वो मान लेगा दैट इज क्रेडुलस ठीक है तार पाছত হৈ গল কিউৰেটৰ এ পারসন হু জব ইজ টু বি ইন চার্জ অফ অবজেক্ট অর ওয়ার্কস অফ আর্ট ইন এ মিউজিয়াম অর আর্ট গ্যালারি ঠিক আছে এ কিউৰেটৰ অর্গানাইজ এ নিউ এক্সিবিশন কিউৰেটৰ একচুয়ালি কি কৰে তেও এটা যিকোনো এটা শো যে থাকে শোটো কি কৰে তেও এক্সপ্লেইন কৰে ঠিক আছে বা অর্গানাইজ কৰে এটা কিউৰেটৰ অর্গানাইজ দ্য নিউ এক্সিবিশন ঠিক আছে তাৰ পাছত হৈ গল আপোনালোকৰ ডেমাগগ ডেম পিপল এগগ মানে কি ভাষণ দিয়া তো পলিটিক্যাল লিডার হু ট্রাইজ টু উইন সাপোর্ট বাই ইউজিং আর্গুমেন্ট বেসড অন ইমোশন রাদার দেন রিজন লজিক নোহোৱাকে ভড়কাও ভাষণ দিয়াটো ডেমাগগ বুলি ক'ব পাৰে ঠিক আছে ফর পলিটিক্যাল রিজন ঠিক আছে ডেমাগগ বহুত বেশি ইম্পর্টেন্ট ওয়ার্ড মনত রাখিব ডেম পিপল মনত রাখিব এগক কথা কোৱা ঠিক আছে এগক কথা কোৱা তারপর মনত রাখিব ডেমাগগ ডার্মাটোলজি দ্য সাইন্টিফিক স্টাডি অফ স্কিন ডিজিজ ডার্মাটোলজি নিশ্চয় শুনিছে ডার্মাটোলজিস্টৰ ওপৰত যায় ডক্টৰ ডার্মাটোলজিস্ট ঠিক আছে তার পাছত হৈ গল দিলেতান্তে এ পারসন who does or studies something but not serious about it and does not have much knowledge ঠিক আছে বা amateur বা dabbler ঠিক আছে মানে কি হৈছে the dilettante dabbled in painting as a hobby dilettante মানে কি যি মানে বহুত বেছি এক্সপার্ট নহয় ঠিক আছে একদম এনে কৰে আৰু বৰ ক্যাজুয়াল লেভেলত কাম কৰে ঠিক আছে বৰ ক্যাজুয়াল লেভেলত কাম কৰি আছে এটাও হৈছে দিলেতান্তে ঠিক আছে কোনো সিরিয়াসনেস নাই অলরাইট ইকোলজি স্টাডি অফ রিলেশন অর প্ল্যান্টস এন্ড লিভিং ক্রিয়েচার ঠিক আছে ইকোলজি তো গমে পাই স্টাডি অফ এনভায়রনমেন্ট সিম্পল ইয়াত আৰু বেলেগ কি কম অলরাইট দিলেতান্তে মে গুড ওকে চলো কিমানটা ওয়ার্ড হৈছে পানী খাই লওঁ মই অলপ কিমান ওয়ার্ড হৈছে টেন্সলে ভেরি গুড পানী দিয়া হুঁ আৰু কিমান আছে কক যে স্যার গোটেইখিনি কমপ্লিট কৰিব আজি আৰু কিমান আছে কিমান হৈছে ওয়ার্ড 500 ওয়ার্ড আছে ইয়াত এক্স্যাক্টলি 500 ওয়ার্ড আছে ঠিক আছে 161 আৰু 350 আছে
ভকেবছৰ এনেকুৱা সিৰিজ আইডিয়াটো কেনেকুৱা আছে ঠিকে আছে এমসিকিউ ভাল নে এনেকুৱা ভাল এমসিকিউত বহুত বেছি আগবাঢ়িব নোৱাৰো আমি ঠিক আছে আইডিয়াটো কেনেকুৱা লাগিছে আজিয়ে খতম কৰিম এটো পিডিএফ দি দিয়া হৈছে অলৰেডি 3000 প্লাস টু জয়েন কৰি লব তাত আৰু কারেন্ট এফেয়ার্সৰ কথা আপোনালোকৰ কারেন্ট এফেয়ার্স এপিএসসিৰ কারেন্ট এফেয়ার্স নহয় আকৌ কৈ দিছো তো আপোনালোকৰ কারেন্ট এফেয়ার্সত কি পঢ়িব লাগিব যেনেকে টি20 কোন জিকিলে এছিয়া কাপত কোন জিকিলে অলিম্পিকত কোন জিকিলে এইবোৰ হৈছে আপোনালোকৰ কারেন্ট এফেয়ার্স ঠিক আছে আপোনালোকে এক্ট পঢ়ি থাকিব নালাগে কি চেঞ্জেস আহিছে কেনেকে কি কৰিলে কিয় এনেকুৱা আৰ্টিকেলৰ কাৰণে এইবোৰ হ'ল হেবোৰ এপিএসসি ইউপিএসসিৰ কারেন্ট এফেয়ার্স হেবোৰৰ টাইম পাস নকৰিব মই দি আছো আজি এনো দেখাম কি বস্তু হয় 3 to 4 মার্কস আহিব তো বহুত বেছি মই আজি লিষ্টত আপোনালোকৰ লিষ্ট কৰাই দিম ঠিক আছে লিষ্ট কৰাই দিম লিষ্টত যেনেকৈ আৰ্টিকেল 244 কিয় চলি আছে ডিফু কনস্টিটুৱেন্সি কোত আছে কি কথা লিষ্টত মই কৰাই দিম গুটেখিনি ইৰৰ স্পটিং এটা কথা কওঁ ইৰৰ স্পটিংৰ কাৰণে বহুত ডিটেইলছত পঢ়িব লাগে বহুত ডিটেইলছত 2 নম্বৰ আহিব সেই ইৰৰ স্পটিংৰ জায়গাত বেলেগ কৰক ইৰৰ স্পটিং পাৰিলে বহুত ইজি থাকিলে এনে পাৰিব তাৰ টাইম বেনিফিট টাইম কষ্ট বেনিফিট একদম নাই 2-3 নম্বৰ থাকিব ইৰৰ স্পটিংৰ কাৰণে গুটে পাৰ্টস অফ স্পিচ চাব লাগিব ইৰৰ স্পটিং এদিনত কেতিয়াও নহয় ঠিক আছে কষ্ট বেনিফিট একদম নাই ভকেবস এন্ড কম্প্ৰিহেনশনত কষ্ট বেনিফিট বেছি সেই কাৰণে মই এগিটা কৰাই আছো একদম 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 নিজেও প্ৰেক্টিস কৰিব লাগিব আসাম রিলেটেডে কারেন্ট করিম কারেন্ট মেইনলি আসামে করিম ঠিক আছে টেনশন লব না লাগে একদম ফাটাফাটি পাবো দেখিলে গম পাই যাব मैथ्स प्रैक्टिस शायद आज ही हो जाए शुरू करें आरंभ करूं रेडी सबे पानी सानी खाई लैसे ओके 161 500 हेक কৰি যাম নহ আজিয়ে ভকেবছৰ লাষ্ট ক্লাস কিমান ভকেবছত লাগি থাকিম এটু এ 500 হলে 1000 কমপ্লিট হ'ব না ভকেবছ এ 1000 হলে এ 500 হলে 1000 কমপ্লিট হৈ যাব না পার হৈ যাব সাকে 1000 ওকে ইকোলজিৰ পাছত আহিল এডিবল ঠিক আছে এডিবল মানে কি যেটো খোৱাৰ কাৰণে মানে যোগ্য আৰু ঠিক আছে the berries were confirmed to be edible ঠিক আছে তো এডিবল অয়েল বুলি লিখা থাকে দে বহুত জায়গাত এডিবল অয়েল লিখা থাকে যাব বহুত পাম অয়েলত লিখা থাকে এডিবল বুলি ঠিক আছে তো এডিবল মানে কি যেটো খোৱাৰ কাৰণে যোগ্য তো খোৱা বস্তু এটো পাব এডিবল ঠিক আছে ইটেবল লগত আকো কনফিউজ হৈ না থাকিব আৰু অচিনাকি ওয়ার্ড তনেকৈ একো নহয় এডিবল ঠিক আছে emissary a person who is sent to deliver official message from one country to another or to perform a special task the emissary delivered the peace proposal তো emissary মানে কি এক ধৰণৰ ডিপ্লোমেট যি ধৰক লেটস সে ইন্ডিয়াৰ পৰা পাকিস্তানত কিবা ডিপ্লোমেটিক মেসেজ লৈ গল তেও হৈছে emissary ঠিক আছে এম্পেথি কৈছিলো ন বহুত ইম্পৰ্টেন্ট হয় এথিক্সত আহে যেতিয়া এপিএসসি দিব এথিক্সত 100% এম্পেথি লিখিব লাগিব তো এবিলিটি টু আন্ডাৰষ্টেণ্ড আনাদাৰ পাৰ্সনস ফিলিং অর এক্সপিৰিয়েন্স আপোনালোকৰ এম্পেথি থকা বহুত বেছি দৰকাৰ আপোনালোকে দুদিন পাছত এসিস্টেন্ট হ'ব
তো মানুহে আহি জেনেৰেল মানুহে আহি ফাৰ্ষ্ট কাক লগ পাব আপোনালোকক লগ পাব পাব্লিক আপোনালোকে ডিল কৰিব তো আপোনালোকৰ ইগো নাথাকি আপোনালোকে এম্পেথেটিক বহুত বেছি হ'ব লাগিব যাতে মানুহক হেল্প কৰিব পাৰে আৰু প্ৰথমৰ পৰাই যদি এইটো গুণ নাথাকে আপোনালোকৰ চাকৰি জীৱনটো সফল নহয় ঠিক আছে তো এম্পেথি গুণটো সকলোৱে যদি নাই বনাই ল'ব আজিৰ পৰাই তাৰ পাছত হৈ গ'ল আপোনাৰ এণ্ডেমিক ঠিক আছে regularly found in particular place or among particular group of people ঠিক আছে difficult to get rid of endemic মানে কি মই কৈছিলো যে বিহাৰত প্ৰতি বছৰে লেচু খাই মানুহ মৰে প্ৰতি বছৰে তো এটা স্পেচিয়েল জেগাত হে একেটা বেমাৰে প্ৰতি বছৰে হয় হেতু হৈছে এণ্ডেমিক মেলেৰিয়া ইজ এণ্ডেমিক ইন সাম ট্ৰপিকেল ৰিজন প্ৰতি বছৰে সেম সিজনত সেম বেমাৰ হৈ থাকে ঠিক আছে এফমেৰেল মানে কি লাষ্টিং ইউজ অনলি ফৰ এ শৰ্ট পিৰিয়ড অফ টাইম যেনেকৈ লুনি ৰিভাৰটো আছে এফমেৰেল ৰিভাৰ ইণ্ডিয়াছ অনলি এফমেৰেল ৰিভাৰ ঠিক আছে ৰাজস্থানত আছিলে লুনি ৰিভাৰ এফমেৰেল এপিগ্ৰাফ মানে কি এন এনগ্ৰেভড ইনস্ক্ৰিপশ্যন এপিগ্ৰাফ ঠিক আছে এপিগ্ৰাফ থাকে ন ইনস্ক্ৰিপশ্যন লিখা থাকে ইনগ্ৰেভ কৰা সেইটো হৈছে এপিগ্ৰাফ তাৰ পাছত এপিটোম মানে কি epitome মানে কি person or thing that is perfect example of particular quality of type she is epitome of kindness or generosity তো কিছুমান মানুহ আছে আপোনালোকে এক্সাম্পল দিয়ে যে এই মানুহজন বহুত বেছি কৰ্মৰ কাৰণে যেনেকৈ কৰ্মবীৰ নবীন চন্দ্ৰ বৰদলৈ আছিলে ঠিক আছে তো তেওঁ কিহৰ উদাহৰণ দিয়ে তেওঁ বহুত বেছি কাম কৰিছিলে সেইকাৰণে কৰ্মবীৰ বুলি কোৱা হয় ঠিক আছে তো হয় তো সেইটো হৈছে এপিটোম ঠিক আছে যাক মানে এটা উদাহৰণ হিচাপে লোৱা হয় প্ৰতিমান এটাৰ্নেল অনন্ত কণ্টিনিউইং ফৰএভাৰ এটাৰ্নেল ঠিক আছে এভেঞ্জাৰ্ছৰ এটাৰ্নেল সিৰিজ আহি আছে তাৰ পাছত এক্সাম্পলেৰী সাৰ্ভিং পানিশমেণ্ট ইউজড এজ ৱাৰ্নিং টু আদাৰ্ছ ঠিক আছে এক্সাম্পলেৰী মানে কি সাৰ্ভিং পানিশমেণ্ট ইউজড এজ ৱাৰ্নিং টু আদাৰ্ছ প্ৰভাইডিং গুড এক্সাম্পল ফৰ পিপল টু copy his exemplary behavior set a standard for others ঠিক আছে exemplary মানে কি এটা warning exemplary set কৰা ঠিক আছে serving punishment used as a warning to other exemplary set কৰা বুলি যে কয় বহুত জায়গাত কি আছে হেৰি হৈ যায় এনকাউন্টাৰ হৈ যায় ঠিক আছে আজিকালি আপোনালোকে দেখিছে এনকাউন্টাৰ তো হেতু এক ধৰণৰ exemplary ঠিক আছে এনকাউন্টাৰ যে কৰিছে যাতে বেলেগে সেই সেম কামটো নকৰে ঠিক আছে দো মই এনকাউন্টাৰ হেৰি নকৰো ঠিক আছে এনকাউন্টাৰত বহুত ভাল মানুহ মানে প্ৰথমতে ভাল এটা দুটাৰ কাৰণে ভাল পিছত আল্টিমেটলি গৈ সেই এনকাউন্টাৰ বেয়াটোহে বেছি হয় ঠিক আছে ভাল মানুহকো এনকাউন্টাৰ কৰি পেলাই ঠিক আছে তো আমাৰ ইণ্ডিয়ান ৰুল এনেকুৱা মানে 10 জন ক্ৰিমিনেল বাচি যাওক কিন্তু এজন নিৰ্দোষী কেতিয়াও শাস্তি পাব নালাগে সেইটো আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যন মতে সেইটো আছে সেইকাৰণে অলপ দীঘল প্ৰচেছ হয় ষ্টিল তথাপি ভাল এ পাৰ্চন লিভিং ইন এ কাণ্ট্ৰি ডেট ইজ নট হিজ অ'ন ঠিক আছে এক্সপাৰ্টাইট ঠিক আছে এক্সপাৰ্টাইট মানে কি প্ৰবাসী সেম এক্সপাৰ্টাইট কি শেখ হাসিনা ঠিক আছে এক্সপাৰ্টাইট এ পাৰ্চন লিভিং ইন এ কাণ্ট্ৰি ডেট ইজ নট হিজ অ'ন তো শেখ হাসিনা বৰ্তমান আমাৰ ইয়াত আছে তো তাই কি এক্সপাৰ্টাইট তাৰ পাছত হৈ গ'ল ফাইডেলিটি লয়েলটি অৰ একুৰেচি ঠিক আছে হিজ ফাইডেলিটি টু দ্য কজ ৱাজ আনব্ৰেভিং ফাইডেলিটি মানে কি বিশ্বাসযোগ্য টাইপ ক'ব পাৰে ঠিক আছে সত্যকে পথি নিষ্ঠা ঠিক আছে সত্যনিষ্ঠা তাৰপিছত ফিউজিটিভ মানে কি এজন মানুহ যি পলাই থাকে ফিউগিটিভ ঠিক আছে পলাই ফুৰে বৰ্তমান আছে ফিউগিটিভ এ পাৰ্চন হু হেজ এস্কেপড অৰ ইজ ৰানিং এৱে ফ্ৰম সামৱেৰ ইজ বিং এণ্ড ইজ ট্ৰাইং টু এভইড বিং কৰ্ট ঠিক আছে ইয়াতকৈ ভাল এটা উদাহৰণ আৰু কি দিম উদাহৰণ দিবই নালাগে চলি আছে বৰ্তমান ঠিক আছে তো ফিউজিটিভ ঠিক আছে অল ৰাইট তাৰ পাছত জিঅ'গ্ৰাফি স্কিপ কৰোঁ গ্ৰেগাৰিয়াছ আহি গ'ল ন গ্ৰেগাৰিয়াছ ৱৰ্ড আহি গৈছে লাইকিং টু বি উইথ আদাৰ পিপল ঠিক আছে তো গ্ৰেগ মানে কি গ্ৰেগ য'তে থাকে গ্ৰেগ মানে হৈছে গোটত থকা ঠিক আছে গ্ৰুপত থকা যেনেকৈ উল্ফ আছে উল্ফ আপোনালোকে জানে উল্ফ ইজ এ গ্ৰেগাৰিয়াছ এনিমেল তেওঁলোকে নিজৰ ফেমিলিৰ লগতে থাকে সদায় অকলে নাথাকে ঠিক আছে একদম গ্ৰুপত যাব য'তে যাব
ঠিক আছে লাইন ধৰি ধৰি আমি উল্ফৰ পৰা বহুত কিবা কিবি শিকিব লাগে দেই উল্ফৰ পৰা আমি বহুত কিবা কিবি শিকিব লাগে উল্ফ এনেকুৱা এটা প্ৰাণী ইমান বুজি পায় মানে প্ৰথম কথা বুঢ়া যেতিয়া মানে পেৰেণ্টছ বুঢ়া হৈ যায় উল্ফে তো স্বীকাৰ কৰিবলৈ নিজে আনি সেই বুঢ়া মাক বাপেকক খুৱায় অনলি এনিমেল তেনেকুৱা উল্ফে এনেকুৱা এনিমেল যি মানে যাৰ লগত এবাৰ মেটিং কৰে তাৰ পাছত নেক্সট টাইম তাৰ লগত যদি ডেথ হৈ যায় ঠিক আছে ৱাইফ তাৰপিছত নেক্সট টাইম আৰু সি মেটিং নকৰে ঠিক আছে উল্ফে এক ধৰণৰ তেনেকুৱা প্ৰাণী তো আমি উল্ফৰ পৰা বহুত কিবা কিবি শিকিবলগীয়া আছে আৰু আপোনালোকে চাব ঠিক আছে অলৰাইট বহুত খতৰনাক উল্ফ হয় ঠিক আছে আপোনালোকে ডায়লগ এটা শুনিছে চাগে যে চব জানুৱাৰে আপোনালোকে চাৰ্কাছত পাব এক্সেপ্ট দ্য উল্ফ ঠিক আছে অলৰাইট হেল'চিনেশ্যন the fact of seeing something that is not really there তো hallucination হয় বহুত ঠিক আছে hallucination হয় the passion experience vivid hallucination মানে কি কিবা কিবি যে দেখি থাকে ঠিক আছে একদম নৰ্মেল আছে নৰ্মেলতে বহুত বেলেগ বেলেগ বস্তু দেখি আছে that is hallucination alright তাৰ পাছত hedonist সুখবাদ ঠিক আছে a person who believes that pleasure is the most important thing in life ঠিক আছে হেতু হৈছে hedonist বহুত বেছি ইম্পৰ্টেণ্ট ৱৰ্ড হয় হেডনিষ্ট তাৰ পাছত হাৰ্বিভৰাছ স্কিপ কৰোঁ শাকাহাৰী ঠিক আছে হেৰেচি এ বিলিফ অৰ এন অপিনিয়ন ডেট ইজ এগেইনষ্ট দ্য প্ৰিন্সিপাল অফ পাৰ্টিকুলাৰ ৰিলিজিয়ন ঠিক আছে কোনোবা এটা ৰিলিজিয়নৰ এগেইনষ্টৰ এটা বিলিফ যিটো সেইটো হৈছে হিয়াৰ ইজ ই ঠিক আছে ঘাছফুছ অনাৰেৰী গিভেন এজ এন অনাৰ কৈছোঁৱে অলপ আগতে অনাৰেৰিয়াম ঠিক আছে যিটো পে'মেণ্ট কৰা হয় অনাৰেৰী হিচাপত যিটো মানে তেওঁৰ কণ্ট্ৰিবিউশ্যনটো একচেপ্ট কৰি যিটো এটা পে'মেণ্ট দিয়া হয় সেইটোৱে অনাৰেৰী নট চেলাৰী ঠিক আছে তো কালচাৰ যিমানখিনি আছে হৰ্টিকালচাৰ এগ্ৰিকালচাৰ যিমান কালচাৰ আছে সেইখিনি এটা লিষ্ট বনাই ল'ব আজি গৈ তাৰ পৰা এটা কুৱেশ্যন অহাৰ বহুত বেছি চান্স থাকে দ্য ষ্টাডি অৰ প্ৰেক্টিচ অফ গ্ৰয়িং ফ্লাৱাৰ ফ্ৰুইট এণ্ড ভেজিটেবলছ ঠিক আছে এইটো হৈছে হৰ্টিকালচাৰ ফ্ৰুট প্লাছ ভেজিছ ঠিক আছে মনত ৰাখিব হৰ্টিকালচাৰ তাৰপিছত একুৱাকালচাৰ ফিছৰ লগত জড়িত ঠিক আছে তেনেকৈ আপোনালোকে ৰুটৰ দিও মনত ৰাখিব পাৰে পানী ফবিয়া ভয় তো পানীৰ পৰা ভয় এক্সট্ৰিম ফিয়াৰ অফ ৱাটাৰ সেই জলাতংক বেমাৰ যে হয় কুকুৰে কামুৰিলে হয় ন হাইড্ৰফবিয়া জলাতংক বেমাৰ ভেৰি ইম্পৰ্টেণ্ট ইনচেণ্টিভ চামথিং that encourages you to do something তো ইনচেণ্টিভ মানে কি এক্সট্ৰা যিটো পইচা দিয়ে চেলাৰীৰ উপৰিও যিটো দিয়ে সেইটো কোৱা হয় ইনচেণ্টিভ ৰেলৱে যিসকল সোমাব ৱৰ্কশ্বপত ইঞ্জিনিয়াৰ তেওঁলোকে ইনচেণ্টিভ পায় ইনচেণ্টিভৰ কাৰণে তেওঁলোকৰ চেলাৰী আৰু 10ৰ পৰা 20K এক্সট্ৰা পাই যায় ঠিক আছে তো ৰেলৱেত সেইটো সুবিধা আছে দেই কৈ দিলোঁ ইনফেণ্টিচাইড ক্ৰাইম অফ কিলিং বেবি চাইড আকৌ ৰিপিট নকৰোঁ স্কিপ কৰোঁ ইটেনাৰেণ্ট ট্ৰেভেলিং ফ্ৰম ওৱান প্লেচ টু আনাডাৰ ইটেনাৰেণ্ট কৈছিলোঁ ইটেনাৰী ঠিক আছে সেইটোও কৈছিলোঁ ইটেনাৰেণ্ট জুক্সটাপ'জ প্লেচ চাইড বাই চাইড তো এটাৰ লগত আনটো এনেকৈ প্লেচ যে কৰে সেইটো হৈছে জুক্সটাপ'জ ঠিক আছে প্লেচিং চাইড বাই চাইড জুক্সটাপ'জ মানে এটাৰ লগত আনটো ৰাখি একচুৱেলি তুলনা কৰে অলৰাইট তাৰ পাছত মেইডেন মানে কি বিং দ্য ফাৰ্ষ্ট অফ ইজ কাইণ্ড মেইডেন অভাৰ কয় ন স্পিচ জাৰ্ণি যিকোনো হ'ব পাৰে প্ৰথম দ্য শ্বিপছ মেইডেন ভয়েজেছ ৱাজ হিষ্টৰিক ইভেণ্ট মেইডেন ঠিক আছে তাৰ পাছত হৈ গ'ল মেচকিষ্ট সামৱান হু অবটেন্স প্লিজাৰ ফ্ৰম ৰিচিভিং পানিছমেণ্ট ঠিক আছে ভাবিজি ঘৰ পৰ হে চাইছে ভাবিজি ঘৰ পৰ হে কোনোবাই চাইছে ভাবিজি ঘৰ পৰ হে চাইছে কোনোবাই ড্ৰাগ ল'লে হয় ৰেবিছ ল'লে হয় য়েছ হাইড্ৰফবিয়া ৰেবিছ হ'লে হয় কুকুৰে কামব ভাবিজি ঘৰ পৰ হে চাইছে তাত এজন আছিলে আই লাইক ইট থাপ্পৰ খালে কয় যে আই লাইক ইট মনত পৰিছে ঠিক আছে তো পানিছমেণ্ট লৈ যি মজা পায় ঠিক আছে পানিছমেণ্ট সেই কাৰেণ্টৰ চক খাইছিলে আই লাইক ইট বোলে অলৰাইট তো তেওঁ হৈছে মেচকিষ্ট মেগালোমেনিয়া মেগা ডাঙৰ মেমা ঠিক আছে মেগালোমেনিয়া এ মেণ্টেল ইলনেছ অৰ কণ্ডিশ্যন ইন হুইচ somebody has exaggerated beliefs in his own importance or power megalomaniac মানে কি বঢ়াই চৰাই কয় ঠিক আছে বহুত বেছি বঢ়াই চৰাই কোৱা যিটো বেমাৰ সেইটো মেগালোমেনিয়া বুলি ক'ব পাৰি বহুত বেছি বঢ়াই চৰাই কয়
ঠিক আছে তাৰ পাছত মিজোগেমিষ্ট গেম মানে কি গেম ক'ত পাইছে পলিগেম মিজোগেম হা ঠিক আছে গেম মানে কি বিয়া লগত জড়িত ঠিক আছে তো মিজ হেট যি বিয়া হেট কৰে মিজোগেমিষ্ট ঠিক আছে মিজোগেমিষ্ট অলৰাইট নিউট্ৰেলটো আৰু ক'ব নালাগে যি নিউট্ৰেল থাকে স্কিপ কৰোঁ নোভাইচ ভেৰি ইম্পৰ্টেণ্ট ৱৰ্ড হয় আহি থাকে নোভাইচ মানে কি নিউ ঠিক আছে যিজন নিউ এ পাৰ্চন হু ইজ নিউ এণ্ড হেজ এ লিটল এক্সপিৰিয়েঞ্চ ইন স্কিল জব অৰ চিটুৱেশ্যন নোভাইচ ঠিক আছে তো আপোনালোক নোভাইচ মানে কি একদম নিউ যিটো শিক্ষিয়া নতুনকৈ আহিছে কিবা এটা কাম কৰিবলৈ নোভাইচ ঠিক আছে গাঁও আদমি বহুত গাঁও আদমি ঠিক আছে অবস্কিউৰ নট ক্লিয়াৰলি আণ্ডাৰষ্টুড অৰ এক্সপেক্ট অবস্কিউৰ মানে কি অস্পষ্ট ঠিক আছে যিটো স্পষ্ট নহয় অবস্কিউৰ ঠিক আছে অবস্কিউৰ মানে কি যিটো স্পষ্ট নহয় অমনিচেণ্ট অমনি মানে সকলোতে ঠিক আছে সায়েন্স জনা সায়েন্স মানে নিজৰ যিটো সেলফ যিটো নলেজ ঠিক আছে তেনেকুৱা বুলি ক'ব পাৰে নয়িং এভৰিথিং অমনিচেণ্ট ঠিক আছে যি সকলো জানে ঠিক আছে অমনিচেণ্ট the narrator in this story was omniscient revealing all the thoughts ঠিক আছে omniscient especially ভগৱানকহে আমি কওঁ ঠিক আছে palpable able to be touched or felt palpable যিটো টাচ কৰিব পাৰিব বা ফিল কৰিব পাৰিব that is palpable alright তাৰ পাছত হৈ গ'ল parricide crime of killing your father mother or close relative মানে parents parricide parents or পেৰিৰ পৰা মনত ৰাখিব পেৰেণ্টছ তো ক্লোজ ৰিলেটিভ মা দেউতা যিকোনো হ'ব পাৰে পেৰিচাইড পেট্ৰিমনি ঠিক আছে পেট্ৰিমনি প্ৰপাৰ্টি ডেট ইজ গিভেন চামবডি হুৱেন হিজ ফাদাৰ ডাইজ ঠিক আছে তো আমি ফাদাৰৰ মৃত্যুৰ পাছত যিটো পায় সেইটোৱে হৈছে পেট্ৰিমনি নাও হোৱাট ইজ এলিমনি শুনিছে চাগে এলিমনি শুনিছে আপোনালোকে এলিমনি শুনিছে এলিমনি ইজ সামথিং যিটো ওয়াইফক দিব লাগে আফটাৰ ড্ৰাইভৰ্ছ বা বিচ্ছেদ ঠিক আছে তো এলিমনি অলৰাইট তো এইখিনি আহে পাৰ্জাভাৰেন্স মানে কি এ কোৱালিটি অফ কণ্টিনিউইং টু ট্ৰাই টু এচিভ এ পাৰ্টিকুলাৰ এম ডিছপাইট ডিফিকাল্টিজ তো আপোনালোকৰ পাৰ্জাভাৰেন্স থাকিব লাগিব ঠিক আছে পাৰ্জাভাৰেন্স গুণ নাথাকিলে লাইফত সাকসেস হোৱা বহুত বেছি টান হৈ যায় আজি ফেল কৰিম এটা ডায়লগ আছে নহয় চাব আপোনালোকে ইউটিউবত মাৰি চাব মে বি নট টুডে মে বি নট টুমৰো মে বি নট দ্য নেক্সট মান্থ বাট ওৱান ডে আই উইল ডেফিনেটলি বিকাম চেম্পিয়ন ঠিক আছে বহুত ইম্পৰ্টেণ্ট হয় তো আজি হ'ব নোৱাৰোঁ কালি হ'ব নোৱাৰোঁ পৰহি হ'ব নোৱাৰোঁ মে বি নেক্সট মান্থতো হ'ব নোৱাৰোঁ বাট ডেফিনেটলি মই কাম বেক কৰিম মই আহিম ঠিক আছে তো পাৰ্জাভাৰেন্স তেনেকুৱা এটা গুণ হয় মনত ৰাখিব তাৰ পাছত হৈ গ'ল আপোনালোকৰ পেছিমিষ্ট যি সদায় নেগেটিভ কথা কৈ থাকে হে নহ'ব মোৰ দ্বাৰা পেছিমিষ্ট অপটিমিষ্ট ইয়াৰ এণ্টনিম হ'ব ঠিক আছে তাৰপিছত চাব ফিলেণ্ডাৰাৰ এ মেন হু হেজ ছেক্সুৱেল ৰিলেশ্যনশ্বিপ উইথ ডিফাৰেণ্ট ওমেন ইস্কৱাছ ঠিক আছে ফিলেণ্ডাৰ এণ্ডিৰ পৰা আপোনালোকে মেল গম পাইছে ফিল লাভ তো যি বহুত বেছি লড়কিবাজ টাইপ মানুহ মানে ঠিক আছে তো প্লে বয় টাইপ মানুহ তেওঁ হৈছে ফিলেণ্ডাৰাৰ যাৰ বহুত বেছি ৰিলেশ্যনশ্বিপ আছে ঠিক আছে বাট এইটো কি মেল অলৰাইট তাৰ পাছত হৈ গ'ল ফিল'জিনিষ্ট লাভ জিন উইমেন যি উইমেন ভাল পায় বেছি তেওঁ হৈছে ফিল'জিনিষ্ট এ পাৰ্চন হু এষ্টিম উইমেন এজ দ্য হায়াৰ টাইপ অফ হিউমেনিটি বাট ইন পজিটিভ ৱে দেই নট ইন নেগেটিভ ৱে বাট ইন পজিটিভ ৱে দেট ইজ ফিল'জিনিষ্ট ফিল'চফি দ্য ষ্টাডি অফ দ্য নেচাৰ এণ্ড মিনিং অফ ইউনিভাৰ্ছ and human life that is philosophy দৰ্শন যিটো ঠিক আছে ফিজিঅলজি ষ্টাডি অফ নৰ্মেল ফাংচন অফ লিভিং থিংছ ঠিক আছে লিভিং থিংছৰ নৰ্মেল ফাংচন যিটো আছে এইটো ষ্টাডি কৰা কি ফিজিঅলজি ঠিক আছে তো ডিফাৰেন্সবোৰ মনত ৰাখিব পলিএন্ড্ৰি এন্ড্ৰ মানে মেল পলি মানে বহুত পলিএন্ড্ৰি মানে কি কাষ্টম অফ হেভিং মোৰ দেন ওৱান হাজবেণ্ড এট এ টাইম তো আপোনালোকে যদি লাডাখত যায় তাত এটা ট্ৰাইব পাব পাঞ্চাল বুলি কয় তাত এটা ট্ৰাইব পাব পাঞ্চাল ট্ৰাইব ঠিক আছে তেওঁলোকৰ তাত হাজবেণ্ড মোৰ দেন ওৱান থাকে
ঠিক আছে more than one husband থাকে তেওঁলোকৰ অলৰাইট তো ট্ৰাইব কিয় একচুৱেলি এনেকুৱা কিয় হৈছিলে উইমেন্সৰ বহুত বেছি অভাৱ আছিলে ঠিক আছে আৰু ঘৰত যাতে মানে তেওঁলোকৰ ট্ৰাইবৰ মতে এইটো এনেকুৱা আছিলে আপোনালোকে এইটো ডিস্কভাৰী প্লাছত চাগে ডকুমেণ্টাৰী পাই যাব ডিস্কভাৰী প্লাছত ঠিক আছে সেইটো একচুৱেলি কি হয় মানে ঘৰত যাতে সম্পত্তিৰ ভাগ বিতৰা নহয় কাজিয়া চাজিয়া নালাগে সেইটো কাৰণে সেইটো ট্ৰাইবত এইটো প্ৰচলিত প্ৰথা চলি আছে ঠিক আছে আৰু উইমেন্সৰ সংখ্যাও সেইটো ট্ৰাইবত বহুত বেছি কম প্ৰলগ এপিলগৰ এণ্টনিম প্ৰলগ আগতে যিটো কয় প্লে ৰাইট নাটক এটাৰ আগত যিখিনি মানে কথা আছে প্ৰলগ ঠিক আছে এপিলগ পাছফালে কোৱাটো এপিলগ তাৰ পাছত হৈ গ'ল আপোনালোকৰ Psephology, the study of how people vote in election, very important. Psephology, electionত কেনেকে মানুহে ভোট কৰিছে Psephology analyzes voting pattern and trend ঠিক আছে কেইদিনমান আগতে আমাৰ চিফ মিনিষ্টাৰ ছাৰে কৈছে আমুক জেগাৰ পৰা মোক ভোট দিয়া নাই এটাও ঠিক আছে তো দ্যাট ইজ Psephology সেই ষ্টাডি যিটো কৰিছে সেইটো Psephology ঠিক আছে তাৰ পাছত চাব সিউডোনিমটো থাকে সকলোৰে বহুত সিউডোনিম থাকে ঠিক আছে কিতাপ যিবোৰ পাবলিশ হয় সিউডোনিমত পাবলিশ কৰে বহুতে তাৰ পিছত স্কুলেৰী এ স্মল ৰুম নেক্সট টু দ্য কিচেন ইন এন ওল্ড হাউচ অৰিজিনেলি ইউজড ফৰ ৱাশ্বিং ডিছেছ তো কেতিয়াবা এনেকুৱা কুৱেশ্যনো আহে এছএছচিত স্পেচিয়েলি ঠিক আছে যিসকলে এছএছচি দিব এইটো ভিডিঅ' মিছ নকৰিব ঠিক আছে ADRE সকলে মিছ যদি কৰিও দিছে বেলেগ কথা এছএছচি দিয়াসকলে ভুলতো মিছ নকৰিব এইটো ভিডিঅ' ঠিক আছে যদি কোনোবা এইখিনি পৰ্যায়ত শুনি আছে স্কুলেৰী মানে কি য'ত ডিছ ৱাছ কৰা এটা ৰুম হয় কিচেনৰ লগতে পুৰণি বিল্ডিংবোৰত থাকে ছ'চিয়লজি আৰু এছএছচিত কিচেন ইউটেনচিলছৰো কুৱেশ্যন আহে কিচেনৰ যিবোৰ ইউটেনচিলছ আছে সেইবোৰৰ পৰাও কুৱেশ্যন আহে কিয় আহে মই বুজি নাপাওঁ বাট আহে ছ'চিয়লজি দ্য ষ্টাডি এণ্ড ক্লাছিফিকেশ্যন অফ হিউমেন ছ'চাইটিজ ছ'চিয়লজি স্পিনিষ্টাৰ মানে এণ্ড অল্ড আনমেৰিড উইমেন স্পিনিষ্টাৰ মানে কি এজন অবিবাহিত মহিলা যি অলৰেডি বুঢ়া হৈ গৈছে ঠিক আছে বিয়া পতা নাই ঠিক আছে বিয়া পতা নাই স্পিনিষ্টাৰ লিভছ এ কোৱাইট লাইফ ইন দ্য কাণ্ট্ৰি চাইড ঠিক আছে তো গাঁৱত একদম ছিংগল চল লাইফ মানে থাকিছে দ্যাট ইজ স্পিনষ্টাৰ্ছ ঠিক আছে তাৰ পাছত ষ্টয়কিজিম মানে দ্য ফেক্ট অফ নট এক্সপ্লেইনিং শ্বয়িং হোৱাট ইউ আৰ ফিলিং ইভেন ইফ ইউ আৰ ছাফাৰিং তো দ্যাট ইজ ষ্টয়কিজিম His stoicism in the face of adversity was admirable. Stoicism মানে কি ফিল কৰি আছে হেতু কাৰো লগত এক্সপ্ৰেছ নকৰা that is stoicism ঠিক আছে stoic মানে কি indifferent to pain and pleasure theist one who believes in the existence of god that is theist atheist মানে যি বিশ্বাস নকৰে এতিয়া গম পাইছে এন্টোনিম আৰু সিনোনিম কেনেকৈ আপোনালোকে ডিফাৰেন্সিয়েট কৰিব তো এন্টোনিম এণ্ড সিনোনিম ইজ নট ডিফাৰেণ্ট থিং যেতিয়া আপোনালোকে ৱৰ্ড মিনিংবোৰ গম পাই থাকিব অট'মেটিকেলি এণ্টনিম ওলাই যাব তো বহুতে কি কৰে এণ্টনিম পঢ়ে সিনোনিম পঢ়ে দ্যাট ইজ নট দ্য ৱে অফ ষ্টাডি ভকেবছ ঠিক আছে আপোনালোকে ভকেবছৰ সব মিনিং জানিব লাগিব অট'মেটিকেলি এণ্টনিম ওলাই যাব অট'মেটিকেলি সিনোনিম ওলাই যাব অট'মেটিকেলি ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যন ওলাই যাব ঠিক আছে তো ইউনিভাৰ্চেল ডান অৰ বাই ইনভলভিং অল দ্য পিপল ইন দ্য ৱৰ্ল্ড ইন এ পাৰ্টিকুলাৰ গ্ৰুপ তো চবেই এটা কাম যেতিয়া কৰে সেইটো ইউনিভাৰ্চেল যেনেকৈ আজিকালি মেৰাথনটো ইউনিভাৰ্চেল হৈ গ'ল চবেই কৰি আছে ঠিক আছে ভাৰ্চাটাইল এবল টু ডু মেনি থিংছ ভাৰ্চাটাইল বহুতো এনেকুৱা মানুহ আছে যি জেক অফ অল স্পেচিয়েলি জেক অফ অল ভাৰ্চাটাইল আপোনালোকেও ভাৰ্চাটাইল হোৱা উচিত তেতিয়াহে লাইফত ছাকচেছ ইজিলি পাব পাৰি জুলজি মানে এনিমেল লজি মানে ষ্টাডি তো ব্ৰাঞ্চ অফ বায়'লজি ডেট ষ্টাডিজ এনিমেল ঠিক আছে সেইটো জুলজি এবডাক্ট মানে কি টু টেক সামবডি এৱে ইলিগেলি এবডাক্ট কৰে যে কয় কিডনেপ কৰা ঠিক আছে অপহৰণ কৰা এবডাক্ট absolute মানে কি absolute not absolute মানে কি আছিলে যেটো পুৰণা হৈ গ'ল absolute মানে কি one who is perfect ঠিক আছে absolute complete free from imperfection ঠিক আছে absolute ruler had complete control over the kingdom who is free from imperfection line to মনত ৰাখিব who is free from imperfection all right তাৰ পাছত equit মানে কি equit মানে হে একে exonerator লিখিয়া exonerate আমি পঢ়ি আহিছিলো ন অলপ আগতে চাবতে সিনোনিম কেনেকৈ হৈ আছে exonerate বৰি কৰনা ঠিক আছে এইটো বৰি কৰনা মানে কি
সেই কোৰ্টৰ পৰা যে একিউজক যে উলিয়াই দিয়ে যে নাই তেওঁ দুখ মুক্ত কৰা হেতুৱে to decide and state officially in court that somebody is not guilty of crime acquit ঠিক আছে not accused acquit মনত ৰাখিব তাৰ পাছত হৈছে এক্ৰোফোবিয়া ভয় এক্ৰো মানে কি হাইট ঠিক আছে তো fear of great height that is acrophobia আপোনালোকে ডুবাইৰ হে বুৰ্জ খলিফাৰ ওপৰত যে মানুহে ফিল্ম শুটিং কৰি থাকে ন আজিকালি দেখিছে ন তো হেতুৰ উদাহৰণ ল'ব পাৰে fear of great height যি ওপৰত যাবলৈ ভয় কৰে হেতুৱে হৈছে acrophobia তাৰ পিছত actuary anything ঠিক আছে ওকে ঠিক আছে গাইজ কিমান হৈছে আমাৰ কিমান হৈছে ওয়ার্ড কিমান হৈছে আমি মানে অফ কৰিব লাগিব একচুয়ালি ইনভার্টাৰৰ হেৰি কৰি আছে সিগন্যাল দিলে মানে কারেন্টটো নাই ইজ দিস আ রেকর্ডেড ভিডিও নো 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 স্পিডত গৈ আছে কাৰণে ৰেকৰ্ডেড যেন লাগিছে কিমান হৈছে আমাৰ ওয়ার্ড 220 pulsar 220 okay so we have to continue again with this video we have to continue again ঠিক আছে আমি ইয়াত এন্ড কৰো বাই বাই লগ পাই আছো আজি আপোনালোকৰ কারেন্ট এফেয়াৰ্সৰ এটা ক্লাস হ'ব ম্যাথছৰ এটা ক্লাস হ'ব ঠিক আছে তো ৰেডি থাকিব ডেটা ৰাখি থব ডেটা এনে ওয়েস্ট নকৰিব অলৰাইট আশা কৰিছো আৰু পিডিএফ টো যিমান পাৰে ৰিভাইজ কৰি লওক 10 নম্বৰ আহিব দে আপোনালোকে 6 to 10 নম্বৰ এক্সপেক্ট কৰিব পাৰে এটলিষ্ট এই পিডিএফ যিখিনি মই দিছো পিডিএফৰ পৰা 10টা 15টা পিডিএফ আপলোড হ'ব সৰু সুৰা ঠিক আছে টোটাল 15টা পিডিএফ 10টা হৈছে আৰু কেইটামান আপলোড হ'ব অলৰাইট তো তাৰ পৰা আপোনালোকে এক্সপেক্ট কৰিব পাৰে 6 to 10 নম্বৰছ টাইমটো মই আধা ঘণ্টা আগত জনাই দিম অলৰাইট ওকে বাই বাই